Okay, hello everyone. Welcome once again to Impact Career Tutorials. This is the last rewind series before the upcoming APSC Prelims examination. Okay, and আমি last जो rewind series হয় তাত খুব কম topics cover কৰিম আজি. Hello everyone. Okay, and তাৰ লগে লগে আমি এটা বস্তু চাম যে এটো মে আৰু জুন মাহৰ যিখিনি ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্স আছিলে সেইখিনিয়ে কভাৰ কৰিম. ঠিক আছে, আৰু জুনৰো মই কৈছো জুন সিন্স জুন চলি আছে এতিয়া, এতিয়ালৈকে জুন 2026 শেষ হোৱা নাই, গতিকে জুনৰ ফাৰ্ষ্ট 10 to 12 ডেজৰ যিখিনি ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্স আছিলে মই অকল সেইখিনিয়ে কভাৰ কৰিছোঁ. ঠিক আছে, মই আগতীয়াকৈ জনাই দিছোঁ মে মাহটো কভাৰ আছে ইয়াত, আৰু মে মাহৰ ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্স তাৰ লগে লগে জুন মাহৰ কমপ্লিট নহয়, কিন্তু মই আকৌ কৈ দিছোঁ জুন ইয়াৰ পৰা যদি ভাবা যে কমপ্লিট জুনৰ ইয়াত পাই যাবা তো এইটো ডেট উইল বি কি বুলি ক'ম, সেইটো তোমালোকে ভুল এক্সপেক্টেশ্যন হ'ব, বিকজ জুন কমপ্লিটলি মই ইয়াত কভাৰ কৰা নাই, জুনৰ ফাৰ্ষ্ট 10 to 12 ডেজ মই কভাৰ কৰিছোঁ. ঠিক আছে, চ' উইদাউট ফাৰ্ডাৰ এডু লেটছ ষ্টাৰ্ট অফ উইথ দ্য ক্লাছ. অ'কে, চ' দিছ উইল বি আৱাৰ টপিক্স. উই হেভ অনলি 20 টপিক্স টুডে. এমাহৰে ইভাগে চাব গ'লেতো এমাহৰ কাৰেণ্ট এফেয়াৰে হয় ন, মে গোটেই মাহটো তাতো ইম্পৰ্টেণ্ট নকল, আৰু তাৰপিছত জুনৰ ফাৰ্ষ্ট 10 to 12 ডেজ. চ' ক'বলৈ গ'লেতো এমাহ 10 দিনৰ কাৰেণ্ট এফেয়াৰ্ছ হয়. ত' এইটো 3 মাহৰ হ'লে, যেতিয়া আমি 3 মাহৰ কভাৰ কৰিছিলোঁ তেতিয়া 30-40 টপিক্স হৈছিলে, গম পাইছা? চ' ইয়াত মই হাৰ্ডলি টানি 20 টপিক্স ৰাখিছোঁ. 20 ভিতৰত গোটেইখিনিতো তোমালোকে এনেও চাব নালাগে, বাট ষ্টিল যিহেতু বহুত মানুহে এতিয়া ৰিৱাইণ্ড ছিৰিজ লগত জড়িত হৈ আছে, সেইটো কাৰণে মই অলপ টপিক্স এড কৰাৰ কথা ভাবিলোঁ. চ' টানি মই 20 টপিক্সলৈ লৈ আহিছোঁ. ঠিক আছে, অ'কে. বিফ'ৰ ষ্টাৰ্টিং দ্য ক্লাছ মই সকলোকে কওঁ তোমালোকে এই ছেশ্যনটো লাইক কৰা, শ্বেয়াৰ কৰিবা নিজৰ লগৰখিনিৰ লগত, চ' ডেট বেছি মানুহ জড়িত হ'ব পাৰে এই কাৰেণ্ট এফেয়াৰ্ছ ছিৰিজটোৰ লগত. ঠিক আছে, আৰু এটা বস্তু ক'ম, লাষ্ট যিটো আমি কাৰেণ্ট এফেয়াৰ্ছ ছিৰিজ ছেশ্যন কৰিছিলোঁ আছাম স্পেচিফিক, মই দেখা পাইছোঁ তাত বহুত মানুহ ইনভলভ হৈছে, বহুত মানুহ চাইছে. চ' গতিকে তোমালোকক এটা ছাজেশ্যন দিম মই, তোমালোকে যিমানখিনি ৰিৱাইণ্ড ছিৰিজ আছে গোটেইখিনিয়ে চাই ল'বা. ঠিক আছে, গোটেইখিনিয়ে চাবা, বিকজ গোটেইখিনি ৰিৱাইণ্ড ছিৰিজৰ ভিতৰতে মই একদম মষ্ট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছখিনি মই পিক কৰি তাত এড কৰিছিলোঁ. ফাইন, অ'কে. টেবল অফ কণ্টেণ্টছ. চ' আমাৰ আটাইতকৈ প্ৰথম যিটো টপিক হয়, দেট টপিক ইজ এ ভেৰি ইম্পৰ্টেণ্ট টপিক, এ ভেৰি ইম্পৰ্টেণ্ট টপিক. ঠিক আছে, মই অলপ ছাইড হৈ দিছোঁ, যিসকলে লাইভ চাই আছা পজ কৰি স্ক্ৰীনশ্বট লৈ ল'ব পাৰা. ঠিক আছে, অ'কে. এনিৱেজ লেট আছ ষ্টাৰ্ট. প্ৰথম যিটো টপিক হয় অপাৰেশ্যন উইংছ অফ ডন. অপাৰেশ্যন উইংছ অফ ডন ইজ এ ভেৰি ইম্পৰ্টেণ্ট টপিক. আমি জাষ্ট ডাইৰেক্টলি গুচি যাওঁ টপিকটোলৈ. অপাৰেশ্যন উইংছ অফ ডন হৈছে ইজৰাইলৰ এটা অপাৰেশ্যন. অ'কে, ষ্টাৰ মাৰ্ক লগাই দিছোঁ মই, আই এম গিভিং হিয়াৰ 3 stars. 3 star টপিক হয় এইটো. দেট মিনছ ভেৰি ইম্পৰ্টেণ্ট টপিক ফৰ দ্য আপকামিং প্ৰিলিমছ এক্সামিনেশ্যন. চোৱা, উইংছ অফ ডন. উইংছ অফ ডন বুলি ক'লে কি বুজি পোৱা? ইট ইজ দ্য নেম অফ এন অপাৰেশ্যন লঞ্চ বাই ইজৰাইল টু ইভেকুৱেট অৰ টু কি বুলি ক'ম, টু টেক away the members of the Bnei Menashe community from the northeast India recently migrated to Israel under a relocation program reviving debates on identity, migration and history. ঠিক আছে, so Bnei Menashe community of ক'বলৈ গ'লে মিজোৰাম এণ্ড মণিপুৰ, এই কমিউনিটি বহুত বছৰৰ পৰা আমাৰ ইণ্ডিয়াত ৰিচাইড কৰি আছিলে, বাট দিছ কমিউনিটি ইজ বিলিভ টু বি, মানে তেওঁলোকৰ এনচেষ্টাৰ্ছ বিলিভ কৰা হয় যে তেওঁলোকৰ এনচেষ্টাৰ্ছ ইজৰাইল, যিটো আজি য'ত ইজৰাইল দেশ হয় সেই জেগাটোৰ আছিলে বুলি কোৱা হয়. ঠিক আছে, চ' মন কৰিবা এইটো. হু আৰ দ্য Bnei Menashe? Bnei Menashe means children of Manasseh. They belong to the Kuki Mizo-Chin tribal groups in Manipur and Mizoram, population around 7,000 to 10,000 people. They claim descent from the 10 lost tribes of Israel. ঠিক আছে, একেবাৰে 772 BC, that means খ্ৰীষ্টৰ জন্মৰ একদম 700 yearsৰ আগত মেচপটামিয়াৰ এটা এম্পায়াৰ আছিলে. মেচপটামিয়া যিটো জেগা হয়, পঢ়াইছিলোঁ মেচপটামিয়া যিটো জেগা হয়, সেই জেগাটোত এটা এম্পায়াৰ আছিলে. সেই এম্পায়াৰে সেই ইজৰাইলক এটেক কৰিছিলে সেইটো টাইমত. ঠিক আছে, মই কৈ দিছোঁ চোৱা. The Bnei Menashe means sons of Manasseh.
they claim their descent from one of the 10 lost tribes of Israel who were exiled, jak mane uliai dia hoisile Israeler pra around 722 BC after the Assyrian conquest. এই Assyrian conquest দেখিছে না তোমালোকে? মই এটা কলো তোমালোকক যে Assyrian conquest বুলি কলে কি বুজা? Assyrian empire হে মেসোপটামিয়াৰ হেতু এম্পায়াৰ আছিলে যিটোৱে ইজৰাইলত অ্যাটাক কৰিছিলে ঠিক আছে সো দিস সি এ এছিৰিয়ান সকলৰ এটা মেথড আছিলে এটা মেথডটো কি আছিলে গম পোৱা নে মেথড ওয়াজ এ এছিৰিয়ান সকলে যিটো জায়গাত অ্যাটাক কৰে সেই জায়গাৰ লোকাল পপুলেশনক খেদি উলিয়াই দিয়ে আৰু তাত নিজৰ মানুহখিনিক সেটেল কৰি দিয়ে গম পাইছা সো দ্যাট সেই জায়গাটোত তেওঁলোকৰ পপুলেশনৰ মানুহখিনি নিজৰ পপুলেশন বঢ়াব পাৰে মানে বুজি পাইছা কি বুজাব বিচাৰিছো তো এছিৰিয়ান এম্পায়াৰে কি কৰিছিলে যিটো জায়গাত তেওঁলোকে আগতে কনকুৱেষ্ট কৰে যি জায়গাটো আগত দখল কৰে সেই জায়গাত সেই ঠাই দখৰৰ মানুহখিনিক তেওঁলোকে এটা জায়গা বা বেলেগ জায়গালৈ খেদি দিয়ে আৰু নিজৰ মানুহখিনিক তাক লোকেট কৰি দিয়ে ঠিক আছে এটো কৰিব যাওঁতে তেতিয়া এই 10 ট্ৰাইবছ অফ ইজৰাইলকো তেওঁলোকে খেদি দিছিলে ইজৰাইলৰ পৰা আৰু বেনে মানাশী কমিউনিটি যেটো হয় বেনে মানাশী কমিউনিটি is believed to have its roots in these 10 lost tribes of Israel. ঠিক আছে গম পাইছা কনকোয়েস্ট বুজি পালা ন এছিৰিয়ান কনকোয়েস্টৰ বিষয়ে গম পালা এতিয়া see they primarily are a part of Mizo and Kuki tribal groups with a population of about 7,000 in northeast India. Their migration belief traces a journey through Persia, Afghanistan and into northeast India over centuries. মানে যেটো জায়গাৰ পৰা বহুত বছৰ ধৰি মানুহ ইন্ডিয়াত হুমাই আহি আছিল দ্যাট ইজ এই পাসেস খিনি বিষয় পঢ়ানো মই তোমাক যেটো পাসেস থ্ৰু দি আৰিয়ান সকল আহিছিল তাৰ আলেকজান্ডাৰ আহিছিল পঢ়াইছো না তোমালোকক পঢ়াইছো ন খাইবাৰ পাস বলান পাস আফগানিস্তান ফালে হে পাসেস থ্ৰু দিয়ে এই মানুহখিনিও মাইগ্ৰেট কৰিছে বুলি আমি ভাবিছো ঠিক আছে অলৰাইট originally most of the community had converted to Christianity under missionary influence because আমি গম পাওঁ যে ব্ৰিটিছ এম্পায়াৰ যেতিয়া ইষ্ট ইণ্ডিয়া কোম্পানী ইণ্ডিয়াত আছিল তেতিয়া 1813 চাৰ্টাৰ এক্টত ব্ৰিটিছ গভৰ্ণমেণ্টে ক্ৰিশ্চিয়ানিটি প্ৰমোট কৰিবলৈ মানে পাৰমিশন দিছিলে ইণ্ডিয়াত আৰু তাৰ হেতু কাৰণে কি হৈছিলে কেবাজনো মানে কি কম ক্ৰিশ্চিয়ান মিশনস আহিছিলে ইণ্ডিয়ালৈ আৰু নৰ্থ ইষ্ট ইণ্ডিয়াত স্পেচিয়েলি ষ্টেটছ লাইক মেঘালয়া মিজোৰাম নাগালেণ্ড তাত ক্ৰিশ্চিয়ানিটি প্ৰমোট হৈ গ'ল গম পাইছা চ' সেইটো কাৰণে বেনে মেনাশী কমিউনিটিকো বহুতখিনি ক্ৰিশ্চিয়ানছ হৈ গৈছিলে বিফ'ৰ আ জুডাইজিং movement emerged in the late 20th century shaped by local beliefs and organizations such as Amishav and Shabbai Israel see তোমালোকে গম পাব লাগিব in order to know this এই বস্তুটো তোমালোকে জানিবলে শিকিবলে বা ভালকে পঢ়িবলে তোমালোকে জানিব লাগিব the history of the Abrahamic religions do you know what are the Abrahamic religions Christianity Islam and Judaism এখিনি হৈছে Abrahamic religions ঠিক আছে তো ইয়াৰ হিষ্ট্ৰি তোমালোকে আৰু ডেপথত পঢ়িব লাগিব আজি মই পঢ়াব নোৱাৰো ইয়াত গম পাইছানে তো ডেপথত যেতিয়া পঢ়িবা তোমালোকে তেতিয়া এখিনি বস্তু ইস্যুস আৰু ভালকে গম পাবা যে জুডাইজম কি হয় ক্ৰিশ্চিয়ানিটি অৰিজিন কি হয় ইছলামৰ অৰিজিন কি হয় তেতিয়া আৰু ভালকে গম পাবা বুজি পাইছানে yes okay see in 2005 Israel recognized them as lost seed of Israel based on cultural claims and inconclusive genetic evidence enabling phased migration see Israelot যেতিয়া মাইগ্ৰেশন ভিতৰলে হয় বাহিৰৰ পৰা যেতিয়া ভিতৰলে মাইগ্ৰেশন হয় তেতিয়া এটো আলিয়াহ বুলি কয় ঠিক আছে ভিতৰ পৰা বাহিৰলে মাইগ্ৰেশন হোৱাটো কি বুলি কয় মোক তোমালোকে জনাবা ঠিক আছে বিকজ ইজৰাইল পৰা বহুতখিনি মানুহ আজি নৰ্থ আমেৰিকা আমি দেখিছো নৰ্থ আমেৰিকা ইউৰোপ ফালে বহুত মানুহ গৈ সেটেল হৈ আছে ঠিক আছে yes হেতু মোক তোমালোকে কবা see ইজৰাইল এটা কথাটো হৈছে ইজৰাইলে নৰ্থ ইষ্টৰ পৰা মানুহ উঠাই নিজৰ দেশত লৈ কিয় গৈছে why are they taking away people from North East India to their country
বাট সেইটো ইজৰাইল গভৰ্ণমেণ্টে ইমান কিয় বিচাৰিছে তাৰ only that there must be a hidden agenda also huh? PVGT acha PVTG particularly vulnerable tribal groups acha no see main bostu hoise Israel government or eta policy ase Netanyahu under that is Zionist expansion Zionist expansion ঠিক আছে মানে যিখিনি জিউছ হয় জিউছখিনিক নিজৰ দেশত আনি হেঁতি জেগা দিছে চ' ডেট সিহঁতৰ জিউ পপুলেশ্যন বঢ়াব পাৰে মানে যিখিনি জেগা লগত সিহঁতৰ কনফ্লিক্ট আছে তাতো সিহঁতি জিউ পপুলেশ্যন বঢ়াব পাৰে বেচিকেলি জিউ পপুলেশ্যন বঢ়াবলৈ এইটো কাম কৰা হৈছে গম পাইছা আৰু বেচিকেলি এটা বস্তু মন কৰিবা চি তাততো তুমি চাবা চাইডে চাইডে চব এৰাবিক কাণ্ট্ৰিজ আছে গম পাইছা নাই ত' দেৰ ইজ এ কনফ্লিক্ট সেইটো কাৰণে আব্ৰাহাম একৰ্ডছো চাইন কৰা হৈছিলে 2020 এইখিনি সব বস্তু লিংকতে হয় গম পাইছা তো জায়নিষ্ট এক্সপানশন কাৰণে হেতি এইখিনি কাম কৰিছে ইজৰাইলে ঠিক আছে আৰু এটা বস্তু চোৱা এতিয়া যিখিনি মানুহ ইয়াৰ পৰা উঠাই মিল তাত নিলে সেই মানুহখিনিয়ে they have to live a very orthodox lifestyle but orthodox হ'ব লাগিব সিহঁতি পুৰা জিউ লাইফষ্টাইল থাকিব লাগিব they have to read Hebrew learn Hebrew they have to know Jew customs সব একদম জিউ মানুহখিনি যেটো অৰিজিনাল কাস্টমছ হয় শিকিব লাগিব তেওঁলোকে তাত গৈ বুজি পাইছা so this is all about the operation wings of dawn very important because operations এবাৰ ইমান বেছি operations হৈছে ন rising lion তাৰ পিছত operation sindhu এটা operation আহি গ'ল wings of dawn obviously গোটেইখিনি military operations নহয় সবৰে কাম বেলেগ হয় যেনেকৈ rising lion to military nuclear facility based আছিল সিন্ধু আমাৰ ইণ্ডিয়া লঞ্চ কৰিছিলে গম পাইছা ইৰানৰ পৰা আমাৰ সিটিজেন্স উঠাই আনিবলে আৰ্মেনিয়া থ্ৰু দি উইংছ অফ ডন ইজৰাইলে লঞ্চ কৰিছে তো এবাৰ অপাৰেশন চাবা অপাৰেশনস ম্যাচ কৰিবলৈ আহিব পাৰে along with the theme বা along with the type of work that they are doing right okay MCQ time কি উঠিছে কাৰেক্ট উঠিছে এটো চোৱা attempt কৰা এটো with reference to the Bnei Menashe community and Operation Wings of Dawn, consider the following statements. আচ্ছা এটা বস্তু চোৱা হা এটা বস্তু থাকি গ'ল ইয়াত ক'বলৈ মই সি যদি Bnei Menashe community ইয়াৰ পৰা উঠাই তালে লৈ গৈছে আৰু তেওঁলোকে কাৰ পাৰ্ট হয় চোৱা they are a part of the Mizo Kuki and Chin tribal groups in the northeast India Mizo Kuki Chin বা Kuki Chin tribal groups যিসকল হয় তেওঁলোকে past 3 yearsৰ পৰা ক'ত এংগেজ হৈ আছে ইয়াতো তেওঁলোকে যেটো মণিপুৰ কনফ্লিক্ট হয় মণিপুৰ কনফ্লিক্টৰ লগত জড়িত হৈ আছে গম পাইছা সো যদি ইয়াৰ পৰা তেওঁলোকক উঠাই তালে লৈ যায় তো কি হ'ব পাৰে ইয়াতো ডেমোগ্ৰাফিক চেঞ্জেছ আমি দেখা পাবলৈ পাৰো we will get to see some demographic changes here also ঠিক আছে yes so idea the Bnei Menashe community are associated mainly with Mizo Kuki tribal groups of northeast India especially Manipur and Mizoram correct হয় or no correct hoy na hoy yes it is correct Operation Wings of Dawn is an Indian government evacuation mission to bring Bnei Menashe members back from Israel to India eto wrong hoy eto ulta hoy thik ase the community claims descent from the biblical tribe of Manasseh one of the 10 lost tribes of Israel Assyrian conflict all about kolum hoy yes correct under Operation Wings of Dawn migration is linked with Aliyah that is Jews immigration or return to Israel আলিয়া কথা কলো মই জিউ সকল যেটা নিজৰ দেখলে ইজৰাইললে ঘুৰি গুছি যায় হেতু আলিয়া বুলি কয় ভিতৰ পৰা বাহিৰলৈ যটো কি বুলি কয় মোক হেতু জনাবা ঠিক আছে এটো কারেক্ট হয় সো আনসার কি হৈ যাব সি যদি 2 ইয়াত ক্যান্সেল হৈছে ন ইয়াত 2 ইয়াত 2 ইয়াত 2 এই গুটেখিনি গুছিয়ে গল তো অটোমেটিক্যালি আনসার 1 3 and 4 আহি গল গম পাইছা yes Our next topic is the Artemis 2 mission. See, মই এটো আকো কৈছো Operation Wings of Dawn is a very important topic for this year's APSC Prelims or mains to আহিব পাৰে star mark লগাই লোৱা গম পাইছা actually মই এটো last classত cover কৰিলো হেতেন মানে last যেটো ৰিৱাইন্ড সিৰিজ আছিল তাত নৰ্থ ইষ্টৰ বেছত cover কৰিলো হেতেন বাট থাকি গৈছিল cover কৰিবলৈ সো এটো কাৰণে মই এটো ৰিৱাইন্ড সিৰিজত cover কৰিছো প্ৰথমতে দিছো এটো this is a very important operation গম পোৱা নে Wings of Dawn
মানে অপাৰেশ্যন নাম সুধিব ডাইৰেক্টলি যে ৰিচেণ্টলি ইজৰাইলে অপাৰেশ্যন এটা লঞ্চ কৰিছে অপাৰেশ্যনৰ নাম কি কিন্তু য়েছ যদি APSCয়ে মোৰ ভিডিঅ' দেখি গৈছে দেখা পাইছে তেতিয়া চাগে হয়তো নাকাটিব পাৰে ইয়াৰ পৰা কুৱেশ্যন ৰাইট য়েছ অল ৰাইট নেক্সট টপিক ইজ দ্য Artemis 2 mission. NASA's Artemis 2 mission was launched on 1st April 2026 as a vital crewed test flight to re-establish human presence beyond lower Earth orbit for the first time in over 5 decades. See, Artemis 2 mission was launched on the 1st of April and it ended on the 10th of April. 10 দিনৰ মিশন আছিল ঠিক আছে It was basically a slingshot mission. Slingshot বুলি ক'লে গম পোৱা ন মাৰি দিও বুমাৰেং টাইপৰ মিশন আছিল এটো বুমাৰেং মাৰিলো বুমাৰেং এনেকে বুমাৰেংটো গ'ল এনেকে গৈ আমাৰ ফালে উভতি গুচি আহিলে বুমাৰেং স্লিংশট টাইপৰ মিশন আছিল মানে চোৱা Artemis 2 মিশনত কি হৈছিল গম পোৱা নে Artemis 2 মিশনত তেতিয়া স্পেসক্ৰাফ্টটো গ'ল মুনৰ ফালে তেতিয়া কি হ'ল গম পোৱা চোৱা এনেকুৱা হ'ল চি ইয়াৰ পৰা এনেকে লঞ্চ কৰিলে চাই লোৱা এইটো ইয়াত ডায়াগ্ৰামেটিক্যালি বহুত ভালকে দিয়া আছে চোৱা এনেকে লঞ্চ কৰিলে কোপা লঞ্চ কৰিলে জেগাটো দেখা পাইছা তোমালোকে ইট ইজ ফ্লোৰিডা আমেৰিকাৰ ফ্লোৰিডা হয় মই জুম কৰি দিছো চোৱা লেট মি জুম ইট এটা আৰু ভালকে গম পাবা সি এইটো কি হয় জেগাটো দিস প্লেসেস কি জায়গা হয় এইটো চোৱা দিস ইজ ফ্লোৰিডা দ্য কেনেডি স্পেস সেন্টাৰ যৰ পৰা হিহঁতি মেইনলি স্যাটেলাইটস লঞ্চ কৰে ঠিক আছে সো ইয়াৰ পৰা চোৱা স্লিংশট নিচিনা মানে এনেকে ঘুৰাই এনেকে মাৰি পঠিয়ালে মানে গম পাইছা এনেকে ঘুৰাই মাৰি পঠিয়ালে ওকে সি পৃথিৱীৰ কিমান চক্কৰ লগাইছো এইটো চাই লোৱা এফালে চোৱা কেনেডি স্পেস সেন্টাৰৰ পৰা ওলালে এনেকে ঘুৰিলে স্লিংশট এনেকে ঘুৰিছে ঘুৰি এনেকে গৈ ইংটো চেঞ্জ কৰো এনেকে আহিলে চোৱা আহিছে ন দেখিছা নাই আহি তাৰছত কি কৰিলে এনেকে আহি আছে এনেকে ঘুৰিলে চোৱা ইয়াত যেতিয়া পাইছে যেতিয়া স্পেসক্ৰাফ্টটো ইয়াত পাইছে ইয়াৰ পৰা আকৌ পৃথিৱী ফালে কোনে ঠেলিছে গম পোৱা নাই পৃথিৱী ফালে তাক কোনে ঠেলিছে দ্য লুনাৰ গ্ৰেভিটি মুনৰ যিটো গ্ৰেভিটি হয় মুনৰ গ্ৰেভিটিয়ে ঠেলি পঠিয়াইছে গম পাইছা নে সি এনেকে আহিলে এনেকে ঘুৰিলে ঘুৰি এনেকে মুনৰ ফালে আহিলে আহা পিছত মুনৰ গ্ৰেভিটিয়ে আৰ্থৰ ফালে উল্টা ঠেলি পঠিয়ালে আকৌ আৰ্থৰ ফালে আহিলে এনেকে এনেকে চোৱা এইটো পইণ্ট নম্বৰ 8 9 10 পেচিফিক কোষ্টত পেচিফিক ওশান হয় পেচিফিক ওশানৰ কোষ্টৰ ওচৰত আহি এই স্পেসক্ৰাফ্টটো পৰি গ'ল দ্য মিশন ওয়াজ কমপ্লিট তো কোশ্চেন এনেকে আহিব পাৰে ডাইৰেক্টলি টেকনিক্যালিটিজ বেছি টেকনিক্যাল নহয়তো বস্তুটো ইজি টু আন্ডাৰষ্টেণ্ডো হয় স্লিংশট মিশন হয় এটো তো ডাইৰেক্টলি সুধিব পাৰে যে এনেকুৱা কোনখন মিশন আছিলে য'ত গ্ৰেভিটিয়ে মানে কাম কৰিলে বা আৰ্থৰ গ্ৰেভিটিয়ে ঠেলিলে মুনৰ গ্ৰেভিটিয়ে ঘূৰাই পঠিয়ালে ইট উইল বি দ্য Artemis 2 মিশন গম পাইছা সি So important hoy Artemis 2 is the first crewed mission of the Artemis program and the first time humans will travel to the vicinity of the moon since the Apollo 17 mission okay in 1972 this 10-day lunar flyby mission will carry 4 astronauts aboard the Orion spacecraft code goisile spacecraft to asile Orion ha etu directly ahibo pare spacecraft er naam hudibo pare it is the Orion spacecraft to validate deep space life support systems এতিয়া ক্ৰু প্ৰফাইলটো চাই লবা এটো ম্যাচ দা ফলোইং আহিব পাৰে এক্সামত ক্ৰু প্ৰফাইল ৰেড ওয়াইজম্যান the commander a NASA veteran and a former chief of astronaut office Victor Glover pilot first person of color to travel beyond low earth orbit মানে Victor Glover is considered to be the first black person ঠিক আছে হেকানে person of black person বুলি কোৱা নাই person of color বুলি কৈছে তেওঁ ঠিক আছে স্ট্যান্ডার্ড ওয়ার্ড ভাষার ইউজ করা হয়েছে পার্সন অফ কালার টু ট্রাভেল বিয়ন্ড লোয়ার আর্থ অরবিট ক্রিস্টিনা কোচ মিশন স্পেশালিস্ট ফার্স্ট উইমেন টু ট্রাভেল টু দ্য মুনস ভিসিনিটি লিখি লোৱা ইম্পর্টেন্ট হয় ওকে
Next, Jeremy Hansen, mission specialist, a Canadian, see, তেওঁ Canadian Space Agency মানুহ হয়. He will be the first non-American to leave Earth's orbit. এটো important হয়, Jeremy Hansen is the first non-American to leave Earth's orbit. Okay? মনত ৰাখিবা আৰু. The first non-American to leave Earth's orbit. এতিয়া hopefully India ও হে first মানে ইণ্ডিয়াও Earth orbit তো এৰিব. এতিয়ালৈকেতো ইণ্ডিয়ান স্পেচতে গৈছে. Rakesh Sharma first person on space, in space. Then Subhanshu Shukla first person in the International Space Station. কিন্তু মুনলে যোৱা নাই এতিয়ালৈকে ন. মুনলে আমি কি মিছনে পঠিয়াইছো চন্দ্ৰয়ান 3, চন্দ্ৰয়ান এটা 4 পঠিয়াব লৈছো. ওকে? এটা বস্তু আহিব পাৰে তোমালোকে চোৱা, লাইক ভেৰি ভেৰি ইম্পৰ্টেণ্ট. মই তোমাক কেইটামান পইণ্টছ লিখাই দিওঁ, সেই পইণ্টছখিনি চাবা তোমালোকে হা. চি হিষ্ট্ৰীত ছফ্ট লেণ্ডিংছ ক'ত ক'ত হৈছে, কেনেকৈ হৈছে? ছফ্ট লেণ্ডিংছ ইন দ্য হিষ্ট্ৰী. ছফ্ট লেণ্ডিংছ ইন হিষ্ট্ৰী. তো ছফ্ট লেণ্ডিংছ ক'ত ক'ত হৈছে? প্ৰথমটো লুনা 9, 1966. লুনা 9. লুনা প্ৰগ্ৰামটো কাৰ আছিলে গম পোৱা নে? USSR আছিলে. লুনা 9 program was of USSR. The first spacecraft to achieve a soft landing. ঠিক আছে? Then Surveyor 1, 1966 to US or asile. First successful robotic landing. First successful robotic landing. It was the first successful robotic landing. Very very important. Apollo 11 USA. Apollo 11 কোন গৈছিলে মুনত গম পোৱা নে? নীল আৰ্মষ্ট্ৰং এণ্ড সেকেন্ড মানুহজনৰ নাম কি আছিলে? 3 Idiots মনত পৰিছে ন অলপ? 3 Idiots মনত পৰিছে? এই সিনটো আছিলে সি যে ইনচাল্ট কৰে সেই দুজনক, এই ভাইৰাছে ইনচাল্ট কৰে দুজনক, কি বুলি কয়? নহয় পেঞ্চিল সিনটো নহয়, এই সিনটো য'ত কয় ন was the first person to land on the moon. নীল আৰ্মষ্ট্ৰং. We all know it. It's Neil Armstrong. Was लेकिन दूसरा आदमी कौन था? Nobody remembers second. Be the first. Race में first आओ. कोई ना. तो हे बस्तुरु मैं हुदिस. तो second person जोन किंतु आजिकाली हमारे exams होत second मानु जोनर नामे हुदे. Second मानु कौन आसे? It was Edwin Buzz Aldrin. Edwin Aldrin बुली कोई, Buzz Aldrin बुली कोई थे. ठीक है से? तो Apollo 11 और Neil Armstrong and Buzz Aldrin, Edwin Buzz Aldrin গৈছিলে. Okay? So ইভেন চাবা এই এপ'লো 11 ওপৰত মুভি এখনো বনাইছিলে টম হেংছে. মই টম হেংছকে প্ৰথম নীল আৰ্মষ্ট্ৰং ভাবিছিলোঁ, লিটাৰেলি কৈছোঁ সৰু থাকোঁতে. মই যেতিয়া সৰু আছিলোঁ, যেতিয়া মুভিখন চাইছোঁ এপ'লো মুভিখন টম হেংছৰ, মই টম হেংছকে নীল আৰ্মষ্ট্ৰং ভাবিছিলোঁ. ঠিক আছে? চ' মুভিখনৰ নাম আছিলে Apollo 13 আছিলে তো. অ'কে, Apollo 13. তো মই একচুৱেলি নীল আৰ্মষ্ট্ৰং আমি ইমানে শুনিছিলোঁ যে টম হেংছক মই ভাবিছিলোঁ যে দিছ ইজ দ্য ৰিয়েল নীল আৰ্মষ্ট্ৰং. গম পাইছা? চ' এইটো কথা আছিলে. অ'কে, নেক্সট লুনা 16. লুনা 16 was in 1970. Again USSR. ঠিক আছে? USSR. Then again Apollo 17 USA. It is associated with the unique discovery of orange soil. Orange soil discovery লগত জড়িত হৈ আছে. See, সবৰ এটা কামো আছে হা, এটা ফিটো আছে, সেই ফিটখিনি লিখি ল'ব পাৰোঁ আমি, ফিচাৰ্ছ বুলি কৈছোঁ মই. The first spacecraft, first soft landing হৈছিলে. First soft landing হৈছিলে. Surveyor 1 first robotic landing হৈছিলে. Then Apollo 11
আছিলে তোমাৰ নীল আৰ্মষ্ট্ৰং, এডউইন বাজ আল্ড্ৰিন। অ'কে, এপ'ল' 17 US এপ'ল' 17ত আছিলে তোমাৰ লংগেষ্ট মুন ৱাকছ এণ্ড দ্য ডিস্কভাৰী অফ অৰেঞ্জ চইল নিয়াৰ দ্য লেণ্ডিং ছাইট, সেইটো ইম্পৰ্টেণ্ট আছিলে। দেন এটা আছিলে লুনা, লাষ্টটো আছিলে লুনা 24 1976, লুনা 24 এগেইন USSR। ডু ইউ চি হিয়াৰ, ইয়াত এটা পেটাৰ্ণ তোমালোকে কি দেখা পাইছা? হোৱাট ইজ ওৱান পেটাৰ্ণ হিয়াৰ? পেটাৰ্ণ দেখিছানে? USSR US US USSR US USSR। এইটো কোনটো সময় হয়? য়েছ, যেতিয়া দুইটাৰে মাজত কোল্ড ৱাৰ চলি আছিল। চ' এই যিটো পাৰ্ট হয় ন, এই যিটো ডায়েগ্ৰাম হয়, যিটো মই দেখুৱাইছোঁ এতিয়া, এই যিটো চাৰ্ট হয়, দিছ চাৰ্ট ইজ এ পাৰ্ট অফ দ্য স্পেচ ৰেচ। মানে দুইটা কাণ্ট্ৰিৰ মাজত স্পেচ ৰেচ চলিছিলে। ৰাছিয়া যদি পঠিয়ায় আমেৰিকাও পঠিয়াব, আমেৰিকা যদি পঠিয়ায় ৰাছিয়াও পঠিয়াব। অকল এই 1970s 80sলৈকে বা তাৰ পাছতেও যিখিনি স্পেচ ক্ৰাফ্ট গ'ল ৰাছিয়া বা আমেৰিকাৰে গ'ল, গম পাইছা? চ' দেটছ ইট। আজিৰ দিনৰ ছফ্ট লেণ্ডিংছ, মডাৰ্ণ ডে, মানে ইন দ্য 21st century ছফ্ট লেণ্ডিংছ যদি আমি কথা পাতোঁ, 21st century ছফ্ট লেণ্ডিংছটো আমি কওঁ, প্ৰথমটো চোৱা Chang'e 3 2013। কাৰ হ'ব পাৰে এইটো? য়েছ, নামটো শুনিয়ে লাগিছে, চাইনা। ঠিক আছে, ইট ডিপ্লয়ড দ্য U2 rover। ৰোভাৰটোৰ নাম কি আছিলে? U2 rover। U2 rover। Our first astronomical observation from the surface of another body, মানে বেলেগ এটা ছাৰ্ফেচৰ পৰা আৰ্থৰ অবজাৰভেশ্যন কৰিছিলে এখনে। ঠিক আছে, চাংগি মিছনে। দেন Chang 4 আহিলে, Chang'e 3 মিছন আহিলে, দেন Chang 4 মিছন আহিলে 2019ত। অ'কে, এগেইন চাইনা। First soft landing of China, first soft landing of China in the moon। ঠিক আছে, এই টাইমত চন্দ্ৰয়ান 2019ত চন্দ্ৰয়ান 2 গৈছিলে, বাট ফেইল হৈ গৈছিলে। ঠিক আছে, দেন আহি গ'ল চন্দ্ৰয়ান 3, 2023। এইটো প্ৰজ্ঞান ৰোভাৰ আছিলে, মুনৰ চাউথ প'ল লেণ্ড কৰিছিলে। নেক্সট আহি গ'ল তোমাৰ 2024ত স্লিম মিছন, স্লিম 2024ত স্লিম মিছন জাপান। স্লিম মিছন কাৰ হৈছে? জাপান। দিছ মিছন ইজ অলছ' ন'ন এজ মুন স্নাইপাৰ, মনত ৰাখিবা, মুন স্নাইপাৰ মিছন। also known as moon sniper mission। okay, okay, এইখিনি আছিলে, হ'ব। MCQ টাইম। okay, MCQ চাই লোৱা। স্লিং শ্বট, এইটো মই বুজালোঁ তোমালোকক, গোটেই পেটাৰ্ণটো বুজালোঁ, কেনেকৈ স্লিং শ্বট কৰি পৃথিৱীৰ পৰা গৈছিলে মুনৰ ফালে, ৰাইট? অঁ, okay, so the mission will deploy CubeSats from Germany, Argentina, South Korea and Saudi Arabia to study radiation shielding, space weathering and lunar rover components. That means Germany, Argentina, South Korea, Saudi Arabia help কৰিছে to mission. Okay, MCQ time। correct হয়েছে। Reid Wiseman served as a commander of Artemis II and had earlier served as NASA's chief astronaut। correct হয়? Yes, it is correct। Victor Glover
The pilot of Artemis 2 became the first person of color or black astronaut to travel to the moon's vicinity. Correct hoy? Correct hoy. Christina Koch served as mission specialist, became the first women to travel to the moon's vicinity. Correct hoy. Jeremy Hansen beyond the lower earth orbit. Eto correct. Gutekini correct. ঠিক আছে? D answer হৈ যাব. Next topic. Repatriation of laden copper plates. See, এইখিনি কপাৰ প্লেটছ যদি আমি দেখোঁ আমি অট'মেটিকেলি হিষ্ট্ৰীলৈ গুচি যাওঁ বিকজ আমি গম পাইছিলোঁ যে কি হৈছিলে এটা টাইমত ইণ্ডিয়াত ঢেৰ ইউৰোপিয়ান কোম্পানীজ আহিছিলে আৰু চবেই নিজৰ ভাবে হেৰি কি কৰিলে ইণ্ডিয়াৰ পৰা বহুতখিনি বস্তু লৈ গ'ল ঠিক আছে তো ঠিক ডাটছসকল আহিছিলে নেদাৰলেণ্ডছৰ পৰা তো ডাটছসকলৰ তাত নেদাৰলেণ্ডছত ছোলা কিংডমৰ টাইমত এটা কপাৰ প্লেট ইনস্ক্ৰিপশ্যন তাত আছিলে এই কপাৰ প্লেট ইনস্ক্ৰিপশ্যন ৰিচেণ্টলি ইণ্ডিয়াৰ নেদাৰলেণ্ডছৰ পৰা ইণ্ডিয়ালৈ ঘূৰাই অনা হৈছে ঠিক আছে See, during Prime Minister Narendra Modi's visit to Netherlands on May 16, the Dutch government formally returned the Anaimangalam copper plates, popularly known in Europe as the Leiden copper plates, to India in a ceremony at The Hague, attended by PM and his Dutch counterpart Rob Jetten. ঠিক আছে মনত ৰাখিবা জাস্ট এইটো মনত ৰাখিলে হৈ গ'ল The plates which had been in Dutch custody for over 325 years in the Leiden universities are 21 large and 30 small sheets weighing approximately 30 kilos. 30 kilos or hoy to. Imagine, kiman goru hobo. Right? It's like mane beginners kine jeta gym ole jay ekdom beginning on. 30 kilos. Huh? 30 kilo? Nusue 30 kilo. Right? Mane say 30 jodi logai diye yaar. But say 15 logai diye. Ekdom beginning on jeta gym that নুচুৱে 30 তো গম পাইছা তো এইটো মই কি কৈছোঁ কপাৰ প্লেটছৰে ৱেইট 30 বুলি কৈছে ঠিক আছে বেয়াৰিং দ্য ৰয়েল সিল অফ ৰাজেন্দ্ৰ চোলা 1 ইম্পেৰিয়েল চোলাছ আছিলে ঠিক আছে ৰাজেন্দ্ৰ চোলা এণ্ড ৰাজা চোলা তেওঁলোকক ইম্পেৰিয়েল চোলাছ বুলি কয় আৰু তেওঁলোকে সেইটো সময়ত বৃহদেশ্বৰ টেম্পলো বনাইছিলে আৰু সি এওঁলোকৰ আগত পল্লৱাছ আছিলে সাউথ ইণ্ডিয়াত সেই পল্লৱাছসকলে সাউথ ইণ্ডিয়ান টেম্পল আৰ্কিটেক্সাৰ ষ্টাৰ্ট কৰিছিলে শোৰ টেম্পল Pancharats, ঠিক আছে দেন দ্য পেনেন্স অফ অৰ্জুন যিখিনি মই তোমাক ক্লাছত কৰাইছিলোঁ ঠিক আছে ডিচেণ্ট অফ গংগাছ যিখিনি আছিলে তো সেইখিনিয়ে পাছত গৈ মেলি চোলাছখিনিয়ে সেই আৰ্কিটেক্সাৰেল ফৰ্মটোকে আৰু বেছি ইম্প্ৰুভ কৰিলে ইনক্ৰিজ কৰিলে আৰু গৈ সেই ফৰ্মটো বনি গ'ল দ্ৰাবিডিয়ান টেম্পল আৰ্কিটেক্সাৰ ফৰ্ম ঠিক আছে অ'কে ঠিক আছে MCQ টাইম কাৰেক্ট হৈ দিছে In the Dravidian temple architecture, it is common to find a large water reservoir or a temple tank enclosed within the complex. Correct, hoy? Yes, it is correct. The front wall has an entrance gateway in its center, which is known as Gopuram. Correct, hoy? Yes, correct. Both 1 and 2 are correct. Next topic. New Income Tax Act 2025 comes into force. So 2025 or New Income Tax Act is a watershed moment in the history of taxation of India. And etu hua karone tumi saba India has now replaced a 60-year-old Income Tax Act which was passed in the year 1961. Yet major changes ki asile eta major change hoise simpler language and framework. This act has been condensed from 819 to 536 sections and 390 to 190 forms. ঠিক আছে প্ৰথম বস্তু সেকেন্ড বস্তু চাবা যে ইয়াত এটা ইম্পৰ্টেন্ট চেঞ্জ কি হয় গম পোৱা নে what is an important change here এটা ইম্পৰ্টেন্ট চেঞ্জ হৈ গ'ল that is tax year concept to আহিলে the concept of tax year the traditionally separate concepts of financial year and assessment year. Financial year কি হৈ গ'ল যেটা স্পেন্ডিং হৈ গ'ল যেটা আমি যেটো টাইম আমি স্পেন্ড কৰিলো assessment year যেটা ক্যালকুলেট কৰা হ'ব ঠিক আছে দুটা টাৰ্মক ৰিপ্লেস কৰি tax year word to লৈ আহিছে
single unified word tax year প্ৰথম চেঞ্জ যেটো প্ৰথম মেজৰ চেঞ্জ যেটো আমি গম পাইছো ঠিক আছে the definition of undisclosed income for assessing search cases which previously included money bullion jewelry or other valuable articles is expanded to include virtual digital assets মানে virtual digital assets ও include কৰা হ'ব এটা ট্যাক্সত যেনেকৈ সাপোজ তোমাৰ কৈছো you have cryptocurrency crypto আছে তোমাৰ ওচৰত তেতিয়াও ট্যাক্স লাগিব তাৰ ওপৰত গম পাইছা মানে আগতো এইখিনি বস্তুৰ ওপৰত ট্যাক্স লগোৱা হয় বুজি পাইছা নে সো তেনেকুৱা ধৰণৰ বস্তু ইভেন চোৱা এইটো ট্যাক্স এইটো এক্টত ইনকাম ট্যাক্স এক্টত হোম হাউচিং ৰেন্ট এলাউন্স যেটো এইচআৰএও ষ্ট্ৰিক্ট কৰি দিছে এতিয়া বহুতে এইচআৰএ লৈ ট্যাক্স ইভেজন কৰে তো তুমি যেতিয়া এইচআৰএ যদি পাবা এতিয়া তো তাৰ যিখিনি মেথডছ হয় হেইটো বহুত ষ্ট্ৰিক্ট কৰি দিছে এতিয়া গম পাইছা বাট এটা বস্তু মই কম নিউ ইনকাম ট্যাক্স এক্টৰ মানে ট্যাক্স এক্সপাৰ্টছ খিনিয়ে কি কৈছে গম পোৱা নে ট্যাক্স এক্সপাৰ্টছ খিনিয়ে কৈছে যে দিস এক্ট এখন এক্টে কি কৰিছে অকল ভাষাটো সিম্পলিফাই কৰিছে ইভাগে যেটো স্ট্ৰাকচাৰ হয় ইণ্ডিয়া যেটো ট্যাক্সেশন স্ট্ৰাকচাৰ হয় তো সেম আছে ইভেন পেনাল্টিজও সেম আছে গম পাইছা সাপোজ মই কৈছো ইয়াত এখন এক্টত এটা বস্তু চেঞ্জ কৰিছে সাপোজ ইনকাম ট্যাক্স ফাইলিং গভৰ্নমেণ্ট সাৰ্ভেণ্টছৰ কাৰণে ডেট সেম ৰাখিছে 31 জুলাই ৰাখিছে কিন্তু যিসকলে বিজনেছমেনৰ কাৰণে ডেটটো চেঞ্জ কৰিছে 31 আগষ্ট কৰি দিছে এমাহ এক্সটেনশন দিছে তেনেকুৱা ধৰণৰ সৰু সুৰা চেঞ্জেছ কৰিছে এখন এক্টে বুজি পাইছা দ্যাটছ ইট ওকে MCQ টাইম আজি কনসেপ্টখিনি বেছি ডাঙৰ নহয় ইমান সৰু সুৰাই হয় with reference to Income Tax Act consider the following statements correct হৈ দিছে it replaces the Income Tax Act 1961 and comes into effect from 1st April 2026 etu correct hoy it introduces the concept of tax year in place of assessment year in previous year correct hoy no yes it makes major changes in tax rates and tax regimes for individuals and corporations major changes eku ana nai it introduces an entirely new structure of offenses and penalties no only 1 and 2 hoy answer fine yes yes topic 5 is El Nino year El Nino La Nina have you studied these concepts have you studied Enzo পঢ়িছা নাই have you studied Enzo El Nino southern oscillation have you studied this El Nino southern oscillation El Nino La Nina are a part of this Enzo part hoy ঠিক আছে see Enzo is a very complex phenomenon climatic phenomenon hoy যেটো ফুললি আজিলৈকে আমাৰ সাইন্টিস্ট খিনিয়ে বুজিব পাৰাই নাই গম পাইছানে বাট এটা বস্তু আমি গম পাওঁ যে এনজোৱে লাগিলে এলনিনো হওক লানিনা হওক এই এনজোৱে আমাৰ ইণ্ডিয়াত মনসুন ইনফ্লুৱেঞ্চ কৰে ঠিক আছে আৰু কেইদিনমানৰ আগত WMO what is WMO World Meteorological Organization নে এনাউন্স কৰিছিলে যে ইণ্ডিয়াত কি হ'ব এলনিনো ইয়াৰ দেখা পাম ঠিক আছে see down to earth যেটো ম্যাগাজিন হয় down to earth এটা আৰ্টিকেলও আছিল so this was the article see 1877 এটা এল নিনো ইভেন্ট হৈছিল ইণ্ডিয়াত যেটো কাৰণে ইণ্ডিয়াত ড্ৰট কন্ডিশনস বহুত বেছি আহি গৈছিল কিন্তু 1877 আহিছিল হেতু সময়ত আমি টেকনিক্যালি ৰেডি নাছিলো বাট ইন টুডেজ টাইম উই আৰ টেকনিক্যালি ৰেডি আৰু এই 2026 যেটো এল নিনো ফেনোমেনন হয় ইট ইজ somewhat compared to the 1877 super El Nino গম পাইছা that was the down to earth article ঠিক আছে তো সি এতিয়া আমি বুজি লওঁ যে এল নিনো লা নিনা কনসেপ্টস খিনি হয় কি ওকে সি বেসিক্যালি উইন্ডৰ কাৰণে ঠিক আছে সি যেটা উইন্ডস খিনি কি কৰে এটা বস্তু চোৱা ইয়াত চোৱা El Nino হৈছে little boy El Nino meaning to it's a Latin word which means little boy আৰু
লা নিনা মানে কি লা নিনা মিন্স লিটল গাৰ্ল ফাইন লা নিনা অ'কে এটা বস্তু মন কৰিবা যেতিয়া লা নিনা হয় ইণ্ডিয়াৰ কাৰণেও ভাল সাউথ আমেৰিকাৰ কাৰণেও ভাল যেতিয়া এল নিনো হয় সিহঁতৰ কাৰণেও বেয়া আমাৰ কাৰণেও বেয়া কেনেকৈ চি হয় কি কনচেপ্টটো লা নিনাত কি হয় লা নিনাত এইটো ফালৰ পৰা চোৱা এইটো ফালৰ পৰা যিটো গৰম বতাহ হয় মানে পেৰু কোষ্টৰ পৰা এইটো পেচিফিক অ'চেন হৈ গ'ল সাউদাৰ্ণ পেচিফিক অ'চেন এইটো সাউদাৰ্ণ পেচিফিক অ'চেনৰ যিটো পেৰু কোষ্ট হয় সেই পেৰু কোষ্টৰ পৰা কি হয় গম পোৱা নে গৰম বতাহ ইয়াৰ পৰা এইফালে যায় এইফালে গুচি যায় ন তো ইয়াত কি হৈ যায় গৰম বতাহ গুচি গ'লে টেম্পাৰেচাৰটো ৰাইজ হৈ যায় টেম্পাৰেচাৰ ৰাইজ হৈ যায় প্ৰেছাৰটো ল' হৈ যায় ঠিক আছে চ' দিছ ইনফ্লুৱেঞ্চেছ ইয়াত চিন্স মইশ্চাৰ জমা হৈ যায় ইয়াত মইশ্চাৰ জমা হৈ যায় ন তো এই বস্তুটো এইফালৰ পৰা যিখিনি মনচুন উইণ্ডছ ইণ্ডিয়ালৈ আহে সেই বস্তুটোক ষ্ট্ৰং কৰে বুজি পাইছা মই কি ক'লোঁ যেতিয়া পেৰু কোষ্টৰ পৰা যিখিনি উইণ্ডছ হয় ট্ৰেড উইণ্ডছ সেই উইণ্ডছখিনি যেতিয়া এইফালে যায় এনেকৈ ঘূৰে যেতিয়া এনেকৈ গৈ এনেকৈ ঘূৰে যেতিয়া এইফালে মানে সাউদাৰ্ণ পেচিফিক অষ্ট্ৰেলিয়াৰ ফালে যেতিয়া যায় হট উইণ্ডছ সেই উইণ্ডছখিনি কি কৰে এই জেগাটোত টেম্পাৰেচাৰটো বঢ়াই দিয়ে প্ৰেছাৰটো কমাই দিয়ে ঠিক আছে তো ইয়াত মইশ্চাৰ পাই যায় ইয়াত এই বস্তুটো আমাৰ মনচুনটোক ষ্ট্ৰং কৰে এই উইণ্ডছে মনচুনক বহুত ষ্ট্ৰং কৰে আৰু সেইটো মনচুন যেতিয়া ষ্ট্ৰং হয় তেতিয়া বৰষুণ বেছি দিয়ে ইণ্ডিয়াত আৰু যেতিয়া বৰষুণ বেছি দিয়ে তেতিয়া খেতিও ভাল বুজি পাইছা ইয়াৰ অপজিট যিটো এই বছৰ হ'বলৈ গৈ আছে এই বস্তুটো কি হয় এল নিনো এনেকুৱা বস্তু হৈ চোৱা উইণ্ডছ এনেকৈ যোৱা জেগাত উল্টা যায় এইফালৰ পৰা এইফালে আহে এইফালৰ পৰা এইফালে আহে চোৱা এনেকৈ এতিয়া কি হয় এই যিখিনি ৱাৰ্ম উইণ্ডছ যিখিনি গৰম বতাহ সেই গৰম বতাহখিনি ইয়াত জমা হৈ যায় এই জেগাটোত পেৰু কোষ্টত জমা হৈ যায় গম পাইছা মইশ্চাৰ চব ইয়াৰ পৰা এইফালে গুচি যায় ইয়াত মইশ্চাৰ নাইকিয়া হৈ যায় গম পাইছা তো মইশ্চাৰ এই জেগাটোত এতিয়া মইশ্চাৰ দৰকাৰ পৰে এই মইশ্চাৰটো ক'ৰ পৰা পায় এতিয়া এইফালৰ পৰা পায় ইণ্ডিয়ান অ'চেনৰ পৰা ইয়াত মইশ্চাৰ আহি যায় যদি ইণ্ডিয়ান অ'চেন মইশ্চাৰটো ইয়াত ডিষ্ট্ৰিবিউট হৈ যায় তেতিয়া মইশ্চাৰ ইণ্ডিয়া ফালে নাযাব নহয় আৰু যেতিয়া ইণ্ডিয়া ফালে মইশ্চাৰ নাযায় তেতিয়া ইণ্ডিয়াত কি হয় বৰষুণ কম দেট ইজ দ্য কনচেপ্ট অফ এল নিনো এণ্ড লা নিনা বুজি পাইছা ক্লিয়াৰ আছে য়েছ তো এতিয়া কি হ'ল চোৱাল যেতিয়া এল নিনো ইয়াৰ হয় তেতিয়া আমাৰ ইয়াত বৰষুণ কম হয় বৰষুণ কম হোৱা মানে কি খেতি কম হোৱা মানে কি ফাৰ্মাৰ্ছ ডিষ্ট্ৰেছ চিম্পল এটা বস্তু মন কৰিবা মই যে কৈছোঁ আমাৰ ইণ্ডিয়াৰ কাৰণে কি ভাল বেয়াটো গম পালাই মই যে কৈছিলোঁ এল নিনো হ'লে সাউথ আমেৰিকাৰ কাৰণেও বেয়া কিয় স্পেচিয়েলি পেৰুৰ কাৰণে কিয় বেয়া চি যেতিয়া নৰ্মেল ইয়াৰ থাকে লা নিনা ইয়াৰ থাকে তেতিয়া পেৰুত যেতিয়া কি হয় পেৰুত যেতিয়া গৰম বতাহ ইয়াৰ পৰা এফালে গুচি যায় তেতিয়া এই জেগাটোত চোৱা কুল হৈ যায় জেগাটো কুল হৈ যায় ন ঠাণ্ডা হৈ যায় জেগাটো তো তেতিয়া কি হয় অ'চেনৰ তলৰ পৰা যিখিনি নিউট্ৰিয়েণ্ট ৰিচ ৰিচোৰ্চেছখিনি আপৱেল হৈ যায় আপৱেলিং হয় তেতিয়া ছাৰ্ফেচলৈ আহি যায় আৰু একদম ভাল ফিচিং এক্টিভিটিছ তাত হয় মানে ফিচাৰিজ কাৰণে বহুত ভাল হয় ফিচিং কাৰণে বহুত ভাল হয় যেতিয়া নৰ্মেল ইয়াৰত কিন্তু যেতিয়া এল নিনো হৈ থাকে যেতিয়া গৰম বতাহ এইফালে যায় তেতিয়া আপৱেলিং নহয় তেতিয়া পেৰুৰ ফিচিং ইণ্ডাষ্ট্ৰিও মাৰ খাই যায় আমাৰ ইয়াত এগ্ৰিকালচাৰ মাৰ খায় আৰু সিহঁতৰ তাত ফিচিং ইণ্ডাষ্ট্ৰি মাৰ খায় গম পাইছানে চ' এল নিনো অপজিট হয় লা নিনা আৰু দুইটা জেগাৰ কাৰণে ইট ব্ৰিংছ কি বুলি ক'ম ডিষ্ট্ৰেছ চি মনত ৰাখিবলৈ ইজি হয় ইণ্ডিয়াত বৰষুণ কোনে আনে লা নিনা লেকেয়া গম পাইছা তেনেকৈ মনত থ'লে হৈ গ'ল MCQ time with reference to El Nino, consider the following statements. Correct who this here. In case of India,
El Nino is associated with a strong monsoon circulation. Strong hoy na monsoon circulation? No, El Nino monsoon weak ho jay. La Nina brings good rainfall during the monsoon season. Yes. El Nino accentuates the global warming phenomenon and contributes to climate change. Is it correct? Correct hoy na hoy? Is this correct? Wait a minute. Yes, it is correct. ঠিক আছে? That is only 2. Next topic. Sikkim becomes India's 5th fully literate state under the Ullas scheme. ठीक है? See, Ullas stand for understanding of lifelong learning for all. Understanding of lifelong learning for all in the society. Understanding of lifelong. Ullas of full form দিব পাৰে exam ha. Because Ullas যোৱা বছৰ পৰা ইমানে নিউজৰ আছিল. Ullas is understanding of lifelong learning for all in the society. Okay, the program was launched in Sikkim on 14 November 2022. Okay, see, Sikkim joined Mizoram, Goa, Tripura, Himachal and Ladakh. Mizoram, Goa, Tripura, Himachal and Ladakh among the states and UTs fully recognized as literate under the Ullas program. The recognition is linked to adult literacy, foundational numeracy, and certification through assessment-based verification. So, fully literate বুলি ক'লে কোনখিনি মানুহ fully literate বুলি কয়? যিসকল যদি adult খিনি literate হৈ যায়, basic mathematics জানে, and certificate পায় under assessment-based, assess কৰাৰ পিছত যে certificate পাই যায় তেওঁলোকে। ঠিক আছে? Ullas is the national adult education program launched by Ministry of Education. So, adult education program ho eto ha. The benchmark for declaring a state fully literate under the Ullas is 95% literacy. Sikkim has 6 districts and 34 blocks. Okay? MCQ time. When is the International Literacy Day observed? 8 May. Are you sure? Online jokole sai sa? When is the International Literacy Day observed? Eru question ahibo pare directly. International Literacy Day kete observe kora hoy? Ki hoy answer to? See, International Literacy Day he time mot observe kora hoy jete amar Okhomon Dr. Bhupen Hazarikar birth anniversary celebrate kora hoy. It is 8th of September. ঠিক আছে 8 September হয় মনত ৰাখিবা Abraham Accords এই বছৰ মে মাহত নিউজৰ আছিল because see the US president issued a high stakes directive calling on several Muslim majority nations including Saudi Arabia, Qatar, Pakistan also, Egypt, Turkey and Jordan. 1 2 3 4 5 6 ছটা দেশক মাতিছে কাক সাউদি আৰেবিয়া কাটাৰ পাকিস্তানক মাতিছে সেইকাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে এবাৰ এক্সামৰ কাৰণে ইজিপ্ট টাৰ্কি ইজিপ্টক মাতিছে টাৰ্কিক মাতিছে আৰু জৰ্ডানক মাতিছে to simultaneously sign the Abraham Accords. Abraham নামটো কিয় ইউজ কৰিছে এই একৰ্ডছ খিনি সাইন কৰিবলৈ আব্ৰাহাম নামটো কিয় ইউজ কৰিছে See, Abraham Accords is named after
the biblical patriarch Abraham the common ancestor in both Judaism and Islam? ঠিক আছে? See, Abraham Accords are a series of landmark US brokered. Abraham Accords broke কোনে কৰিছিলে মানে ফেসিলিটেট কোনে কৰিছিলে USA কৰিছিলে diplomatic peace and normalization agreements designed to alter West Asian geopolitics by formalizing direct bilateral relations between Israel. So main focus to hoy gol Israel kinto Abraham Accords or main focus to Israel hoy kinto de okay yes so that Israel logot baki khini Muslim majority countries e participate korok ba collaborate korok okay the signatory matrix the broker and facilitator US focal state Israel initial kone sign korisile initially sign korisile UAE Bahrain and Morocco okole tinjone korisile sign initially ঠিক আছে UAE এ sign korisile Bahrain এ korisile Morocco এ korisile ঠিক আছে তো UBM কে মনত ৰাখিব পাৰা UBM initial sign korisile UAE Bahrain and Morocco subsequent joinees পাছত কোনে জয়েন কৰিলে Kosovo Sudan Somaliland and Kazakhstan পাছত আৰু জয়েন কৰিলে কোনে কোনে Kosovo জয়েন কৰিলে Sudan জয়েন কৰিলে Somaliland জয়েন কৰিলে and Kazakhstan জয়েন কৰিলে USA টাৰ্গেট কৰিছে এতিয়া যাতে সাউদি আৰবিয়া কাটাৰ পাকিস্তান টাৰ্কি ইজিপ্ট আৰু জৰ্ডানো যাতে জয়েন কৰি লওক মানে আব্ৰাহাম একৰ্ড সাইন কৰক ঠিক আছে দিস ওয়াজ দ্য নিউজ এই টাৰ্গেট US ৰ টাৰ্গেটটো কাৰণে নিউজত আছিল আব্ৰাহাম একৰ্ডছ বুজি পাইছা সি ইনিশিয়ালি সাইন কোনে কোনে কৰিছিল ফাৰ্স্ট টাইম যেটা উলাইছে একৰ্ড সাইন কোনে কৰিছিল UAE Morocco and Bahrain ঠিক আছে পাছত কোনে সাইন কৰিলে Kosovo Somaliland আৰু Kazakhstan ঠিক আছে Kosovo Sudan Somaliland and Kazakhstan 2026 টাৰ্গেটস কোনখিনি হয় সাউদি আৰবিয়া কাটাৰ পাকিস্তান টাৰ্কি ইজিপ্ট জৰ্ডান okay MCQ time correct to this the Abraham Accords were signed in 2020 to normalize relations between Israel and certain Arab countries correct hoy yes Israel or Arab countries major relations normal korat yar aim asile the first two Arab countries to sign the accords were UAE and Bahrain correct hoy কোন কোন asile UBM UAE Bahrain aru Morocco asile correct the accords were signed under the mediation of US Security Council UN Security Council is this correct the accords were signed under the mediation of the United Nations Security Council no all of agot ki kolu moi mediate kone korisile USA korisile no wrong hobo eto so the 3 gusi gol 3 yat gol 1 2 and 4 Morocco Sudan pasot join korile ঠিক আছে এই মান খিনি Wolf Prize in Physics Rajasthan born theoretical physicist Janendra K. Jain won the 2025 Wolf Prize in Physics. The award was presented by Israeli President Isaac Herzog at a state ceremony in Knesset in Jerusalem on June 18 June or still more cover kori disu on June 2026. What is Knesset? Knesset is Israel's parliament and PM Modi became the first prime minister to address Knesset. ঠিক আছে মনত ৰাখিবা এটো okay Wolf Prize in Physics is awarded annually by the Wolf Foundation. It was established in 1978 and is one of the major international awards in physics okay Janendra K. Jain is an Ivanpur University professor and the Eberly Family Chair in Physics at Pennsylvania State University US ঠিক আছে he shared the 2025 Wolf Prize in Physics with James P. Eisenstein Einstein নহয় দে বা আইনস্টাইন কে মনত ৰাখিব পাৰা তুমি জেমস আইনস্টাইন মনত ৰাখিব পাৰা okay and Mordechai Hebblum okay
তিনজন মানুহে পাইছে তেওঁ কিহৰ কাৰণে পাইছে চোৱা হি গট দ্য উলফ প্ৰাইজ ফৰ ফ্ৰেকশ্যনেল কোৱাণ্টাম হল ইফেক্ট ঠিক আছে ফ্ৰেকশ্যনেল কোৱাণ্টাম হল ইফেক্ট ইজ এ কোৱাণ্টাম ফেনামিনন অবজাৰ্ভড ইন 2 ডাইমেনশ্যনছ ইলেক্ট্ৰন চিষ্টেম সেইটো কাৰণে পাইছে তেওঁ অ'কে আমি এইখিনি কৰিব নালাগে MCQ নেক্সট টপিক নম্বৰ 9 North East's largest organic spice plant inaugurated in Meghalaya. Organic spice plant. So, it is a news. APSC karne. Can I guess what? Union Finance Minister Nirmala Sitharaman inaugurated the North East's largest organic spice processing plant on 19 June 2026 at Bhoirimbong in the Ribhoi district of Meghalaya. Moi Ribhoi district ko kotha sage kedman agot koislo tumaloko je it is an ADP মানে Aspirational District Program under পৰে it is an AD Aspirational District হয় এটো ঠিক আছে নীতি আয়োগৰ Aspirational District হয় তো ৰিভয় কোনটো জায়গাত পৰিছে প্ল্যানটো ভৈৰিমবং জাস্ট জায়গা নামটো চাই লবা আৰু এটা বস্তু চাবা অৰ্গেনিক স্পাইচ প্ৰসেসিংত কি বস্তু হুমাই থাকে এই প্ল্যান্টত কি প্ৰসেস চলিব প্ৰসেসখিনি চাই লোৱা ক্লিনিং গ্ৰেডিং ড্ৰাইং packing and validation of spices. Keta step ase 1 2 3 4 5 steps. Ki ase cleaning, grading, drying, packing, validation. 5 steps. Thik ase? Okay. Bhoirimbong Organic Spice Processing Plant inaugurated in Meghalaya. আচ্ছা মই এটা বস্তু কম তোমালোকক সি ইয়াত তোমালোকে এটা আমি সিন্স কমোডিটিজ আইটেমছৰ কথা পাতিছোঁ তো তোমালোকক অলপ পিছত মই এটা চাৰ্টটা দিম সেই চাৰ্টটো চাবা তোমালোকে সেই চাৰ্টটোত ইম্পৰ্টেণ্ট কমোডিটিজ আছে মিনিষ্ট্ৰী অফ ডেভেলপমেণ্ট অফ নৰ্থ ইষ্ট ৰিজনে এভৰি ষ্টেটৰ লগত এটা ইম্পৰ্টেণ্ট কমোডিটি মেচ কৰিছে যেনেকৈ অৰুণাচলৰ কাৰণে কিৱি আছে কিৱি মিছন লঞ্চ কৰিছে অৰুণাচলত মিজোৰামৰ কাৰণে জিঞ্জাৰ আছে সেই মেচ দ্য ফলোইং দিব পাৰে যে কোনখিনি ষ্টেটত কোনখিনি আইটেমছ চিলেক্ট কৰিছে মিনিষ্ট্ৰী অফ ডেভেলপমেণ্ট অফ নৰ্থ ইষ্ট ৰিজনে টেবুলটো আমি চাই ল'ম অলপ পাছত ঠিক আছে বিৰছা 101 CRIS CRISPR gene therapy. The Ministry of Science and Technology has launched BIRSA, India's first indigenous CRISPR-based gene therapy for sickle cell disease. What is the meaning of sickle cell disease? Sickle cell anemia boliu koy. Have you heard of sickle cell anemia? Unisana nai huna. Poha nai. Science nai poha. Sickle cell anemia. See. Sickle মানে what is the meaning of sickle? Sickle বুলি ক'লে এই যে থাকে ন হাতিয়াৰ থাকে যদি ঘাঁ কাটে এনেকুৱা টাইপৰ sickle ঠিক আছে তো sickle cell anemia see আমাৰ যিখিনি red cells থাকে red cells খিনিয়ে মানে এটো ডিজিজ যাৰ ওচৰত থাকে the person who gets বা who has sickle cell disease সেই মানুহখিনিৰ red cells আমাৰ red cells কেনেকুৱা হয় জেনাৰেলি শেপটো কেনেকুৱা হয় এনেকুৱা হয় ন মানে এনেকুৱা কিন্তু যেতিয়া সিকল সেল ডিজিজ থাকে তেতিয়া red cells খিনি এনেকুৱা হৈ যায় red cells খিনি সিকল নিচিনা হৈ যায় মুনৰ নিচিনা হৈ যায় শেপ ক্ৰেসেন্ট শেপ লৈ লয় আৰু যেতিয়া এই বস্তুটো হৈ যায় red cells যেতিয়া এইখিনি বস্তু হৈ যায় তেতিয়া কি হয় হিমোগ্লোবিন নাথাকে red cells ভিতৰত হিমোগ্লোবিন থাকে ন হিমোগ্লোবিন কি কৰে অক্সিজেন ক্যাৰি কৰে গোটে বডিত তো অক্সিজেন ক্যাৰিং ক্যাপাসিটি বডিটোৰ কমি যায় বিকজ ইয়াত হিমোগ্লোবিনৰ মাত্ৰাটো কমি যায় why see যেতিয়া সিকল নিচিনা হৈ যায় এটা ব্লাড সেল তেতিয়া কি হয় ইয়াৰ হিমোগ্লোবিন কন্টেইনিং ক্যাপাসিটি কমি যায় হিমোগ্লোবিন কমা মানে কি বডিত অক্সিজেন মাত্ৰাটো কমি যোৱা why because এইখিনি সেলছক
ইজিলি ডিষ্ট্ৰয় কৰিব পাৰে দিছ চেলছ কেন বি ইজিলি ডিষ্ট্ৰয়ড তো যাৰ তুমি দেখিবা মানে চিকেল চেল ডিজিজ থাকে যিসকল মানুহৰ তেওঁলোকৰ হিমোগ্লোবিনৰ প্ৰব্লেম বহুত হয় একদম হিমোগ্লোবিন কমি থাকে 6, 7 তেনেকুৱা টাইপত থাকে হিমোগ্লোবিন তো তেওঁলোক সেইটোক এনে অক্সিজেন নাপায় বডিত তো আল্টিমেটলি কি হয় উইকনেছ হৈ থাকে ভাগৰ লাগি থাকে শ্বৰ্টেডনেছ অফ ব্ৰিডিং হৈ থাকে এনেকুৱা বেমাৰ হৈ থাকে আৰু মেইনলি চোৱা এই চিকেল চেল ডিজিজটো বিৰছা নাম কিয় দিয়া হৈছে বিৰছা নাম কিয় দিয়া হৈছে গম পোৱা নে বিৰছা মুণ্ডা কোন আছিলে হি ৱাজ এ ট্ৰাইবেল লিডাৰ মুণ্ডা ৰেবেলিয়ন টাইমৰ যাক ভগৱান বিৰছা মুণ্ডা বুলিও কয় তাৰ মানুহখিনিয়ে তো চি এই চিকেল চেল ডিজিজটো ক'ত বেছিকৈ পোৱা যায় গম পোৱা নে ইন দ্য পিপল হু লিভ ইন দ্যাট বেল্ট যিখিনি ট্ৰাইবেল মানুহ তাত থাকে ঝাৰখণ্ড ছত্তীশগড় ওড়িশা যিখিনি ট্ৰাইবেল মানুহ থাকে তেওঁলোকৰ গাত বেছিকৈ পোৱা যায় জেনেটিক হয় ডিজিজটো জেনেটিক হয় মানে দেউতাকৰ যদি আছে পুতেকৰো হৈ যাব পাৰে চিকেল চেল ডিজিজ ঠিক আছে আৰু এই চিকেল চেল ডিজিজটো আৰু ক'ত পোৱা যায় গম পোৱা নে আফ্ৰিকা ইট ইজ অলছ' ফাউণ্ড ইন আফ্ৰিকা আফ্ৰিকাৰ যিখিনি তাত পিয়'ৰ নেগ্ৰইড যিখিনি নেগ্ৰিটোছ বা নেগ্ৰইড যাক কয় যিখিনি ব্লেক স্কিন পিপল হয় আফ্ৰিকাৰ যিখিনি হয় who live in the equatorial regions near equators তেওঁলোকৰ এইটো বেমাৰ পোৱা যায় চাবাচোন তেওঁলোকৰ চকু টকুৰ হালধীয়া হৈ থাকে ন তো সেই মানুহখিনি গাতো এই ডিজিজটো পোৱা যায় গম পাইছা কিন্তু এটা বস্তু হয় কিন্তু যাৰ গাত চিকেল চেল ডিজিজ থাকে সেই মানুহখিনিক মেলেৰিয়া ইম্পেক্ট কৰিব নোৱাৰে কিন্তু they do not get malaria নাথাকে কি কেৰি কৰিব মেলেৰিয়া নাপায় এইটো কাৰণে গম পাইছা চ' দেট ইজ দ্য থিং চিকেল চেল ডিজিজ তো সেইটো কাৰণে চিন্স সেই ট্ৰাইবেল বেল্টত পোৱা যায় তো সেইটো কাৰণে ট্ৰিটমেণ্টৰ নাম কাৰ নামত ৰখা হৈছে বিৰছা মুণ্ডা নামত ৰখা হৈছে বুজি পাইছা দেটছ ইট দ্য জিন থেৰাপি ৱাজ ডেভেলপ বাই কোনে ডেভেলপ কৰিছে চাই লওঁ কাউন্সিল অফ চাইণ্টিফিক এণ্ড ইণ্ডাষ্ট্ৰিয়েল ৰিচাৰ্চ ইনষ্টিটিউট অফ জিনমিক্স এণ্ড ইণ্টিগ্ৰেটিভ বায়'লজি CSIR, Council of Scientific and Industrial Research, Institute of Genomics and Integrative Biology, and transferred to the Serum Institute of India. Serum Institute of India involved through a structural technology transfer agreement. Okay, the public-private model is designed to deliver public-private model. It is Serum Institute public private hoy, head public hoy gol public-private model hoy. See, এইটো বস্তু হয় যে প্ৰাইভেটাইজ হৈ গৈছে বহুতখিনি বস্তু ইয়াতো এক্সাম্পল হয় যদি প্ৰাইভেটাইজেশ্যনৰ যদি GS3 তোমালোকক লিখিব আহে মেইনছত যে এক্সপ্লেইন দ্য 1991 ৰিফৰ্মছ ইন দ্য প্ৰেজেণ্ট ডে কণ্টেক্স ছাপ'জ কুৱেশ্যন আহি গ'ল যে 1991 ৰিফৰ্মছটো আজি দিনত কিমানখিনি ইফেক্টিভ হৈছে তো তাত তোমালোকে এইখিনিও লিখিব পাৰা হা এই চেৰাম ইনষ্টিটিউটৰ কথাও লিখিব পাৰা গম পাইছা বা তোমালোকে প্ৰাইভেট স্পেচ প্লেয়াৰ্ছৰ কথাও লিখিব পাৰা গেলেক্স আই আছিলে ন গেলেক্স আই বিষয়ে পঢ়াইছিলোঁ মই তোমাক প্ৰাইভেট স্পেচ কোম্পানী যিখিনি আছিলে যিখিনি ছেটেলাইট লঞ্চ কৰে সিহঁতৰ কথা লিখিব পাৰা চেৰাম ইনষ্টিটিউটৰ কথা লিখিব পাৰা ইভেন এটা ইনষ্টিটিউট আছিলে 2020ত সিহঁতে এটা ক'ভিড ভেকচিনো ওলাইছিলে দেট ইজ অলছ' প্ৰাইভেট ইনষ্টিটিউট আই থিংক চেৰাম ইনষ্টিটিউট আছিলে নেকি চাইৰাছ পুনাৱালা আছিলে চেয়াৰমেন আই থিংক চেৰাম ইনষ্টিটিউটে আছিলে ইহঁতি ভাৰত কি ওলাইছিলে ভেকচিনৰ নাম কি আছিলে What was the name of the vaccine that they introduced? Covishield asile Covaxin asile Covishield asile ho na yes MCQ time in which of the following diseases red blood cells assumes a crescent shape rather than their normal round shape it is the sickle cell anemia disease ঠিক আছে leukemia is a type of a ক'বলৈ গ'লে blood cancer type ৰে হয় ঠিক আছে এক্সাৰসাইজ এণ্ড নিউজ এইখিনি বুজাবলগীয়া নাই জাষ্ট মনত ৰাখিবা প্ৰগতি এক্সাৰসাইজ হৈ আছে তোমাৰ মেঘালয় উমৰয় মিলিটাৰী ষ্টেচনত হৈ আছে প্ৰগতি ক'ত হৈ আছে উমৰয় হৈ আছে এইটো হৈ আছিলে ঠিক আছে ব্ৰিঙিং টুগেদাৰ ইণ্ডিয়া এণ্ড 12 পাৰ্টনাৰ নেশ্যনছ টু ষ্ট্ৰেংথেন ৰিজনেল মিলিটাৰী কোঅপাৰেশ্যন অ'কে কোনখিনি নেশ্যনছে পাৰ্টিচিপেট কৰিছে ইয়াত প্ৰগতিত ভূটান কম্বোডিয়া ইণ্ডোনেছিয়া ভূটান
Cambodia, Indonesia, Laos, Malaysia, Maldives, Myanmar, Nepal, Philippines, Seychelles, Sri Lanka, and Vietnam. So basically ক'ব গ'লে South Asia আৰু South East Asia countries involved হৈ আছে. So ইমানখিনি country মনত থোৱাটো possible নহয়. So directly দিব যে কোনখিনি regionsৰ country involved আছে প্ৰগতি exerciseত South and South East Asia দুইটাই correct হ'ব. Okay. Sinbax is a military exercise between Cambodia and India. India আৰু Cambodia মাজৰ military exercise হয় এইটো Sinbax. ঠিক আছে? Just military exercise খিনি চাই ল'বা প্ৰিলিমছত মেটচ কৰিব দিব পাৰে. Yes, this is what I was talking about. Mission Arunachal Kiwi. The Union Ministry of Development of Northeast Region, MDonor, has launched Mission Arunachal Kiwi, the USP of Arunachal Pradesh, a cluster-based initiative to strengthen kiwi cultivation, processing, branding and exports in Arunachal Pradesh. ঠিক আছে? So মই দেখাই দিছোঁ ইয়াত. We have already reached topic 12. 20 topics আছিলে 12 already পাই গ'ল. দেখিছা? Within a very short span of time. আজি টপিকছখিনি ডিছকাছ কৰিবলৈ টপিকছো নাছিলে. গম পাইছা? Just El Nino La Nina, sickle cell anemia, বাকি ইনকাম টেক্স এক্ট, প্ৰথম যিটো আছিলে তোমাৰ অপাৰেশ্যন ডন অফ উইংছ অফ ডন, এইখিনি অলপ ডিছকাছ কৰিবলগীয়া আছিল. এইটো ইম্পৰ্টেণ্ট হয়. দিছ টেবল ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ফৰ দিছ ইয়াৰ্ছ এক্সামিনেশ্যন. অ'কে, ইউনিক প্ৰডাক্টছ. চি MDonors unique products from all 8 northeastern states. এইটো চাই ল'বা হা. ডাইৰেক্টলি মেচ দ্য ফলোয়িং দিব, কিন্তু ডাইৰেক্টলি তুমি স্ক্ৰীনশ্বট মাৰিব নালাগে, ফটো মাৰিব নালাগে. মই আঁতৰি দিছোঁ. ঠিক আছে, স্ক্ৰীনশ্বট পজ কৰিবা, স্ক্ৰীনশ্বট ল'বা. ঠিক আছে, হৈ যাব ইমানটো পজ. য়েছ, ইট ইজ এ ভেৰি ইম্পৰ্টেণ্ট টেবল যিটো মই বনাইছিলোঁ. চি অৰুণাচল প্ৰদেশৰ ইউনিক চেলিং প্ৰডাক্ট USP কি হৈ গ'ল? ইট ইজ কিৱি. অসমৰ দিব পাৰি USP কি হয়? মুগা চিল্ক আণ্ডাৰ MDonor, মিনিষ্ট্ৰী অফ মানে কি কয় ডেভেলপমেণ্ট অফ দ্য নৰ্থ ইষ্টাৰ্ণ ৰিজন. মণিপুৰৰ কি হয়? পলো হেৰিটেজ এণ্ড চাকহাও ব্লেক ৰাইচ, দুটা আছে. চি মণিপুৰ ইজ বিলিভ টু হেভ গিভেন বাৰ্থ টু দ্য মডাৰ্ণ পলো বুলি ক'লে কি? ঘোঁৰা চলোৱা. যিটো ৰেচ হয়, কোৱা মতে মানে লেজেণ্ডছ চে বা একৰ্ডিং টু ষ্টৰিজ, ব্ৰিটিছখিনিয়ে ঘোঁৰা চলাই থকা মানুহ প্ৰথম ইয়াত দেখিছিলে, ঘোঁৰা ৰেচ কৰি থকা মানুহ মণিপুৰত দেখিছিলে, আৰু ইয়াৰ পৰা ইউৰোপলৈ লৈ গ'লে স্পৰ্টটো. গম পাইছা? য়েছ, সেইটো মনত ৰাখিবা. চ' পলো হেৰিটেজ প্লাছ ব্লেক ৰাইচ মণিপুৰৰ. অ'কে, মেঘালয়া লাকাডং টাৰ্মাৰিক, হালধি. মেঘালয়া হালধিৰ কাৰণে ফেমাছ. অ'কে, মিজোৰামটো জিঞ্জাৰ হৈ গ'ল, known for high quality ginger cultivation. নাগালেণ্ড কফি, পাহাৰীয়া জেগা হয় নাগালেণ্ড, কফি কাল্টিভেশ্যন. চি কফি কাল্টিভেশ্যন অসমতো হয় দেই, এই কাৰ্বি আংলং ছাইডে হয়. কাৰ্বি আংলং ছাইডে হ'ব কফি কাল্টিভেশ্যন. ৱাই? বিকজ জেগাখিনি পাহাৰীয়া হয়, পাহাৰীয়া জেগা লাগে কফি কাল্টিভেশ্যন কাৰণে, আৰু ড্ৰাই জেগা লাগে, মানে পানী হ'ব নালাগিব, পাহাৰত পানী থাকিব নোৱাৰে, নামি আহে. প্লাছ কাৰ্বি প্লেটো ইজ এ পাৰ্ট অফ the Shillong Plateau. A Shillong Plateau is in turn a part of the greater Plateau region of India. So যদি প্লেটুত যদি ৱেষ্টাৰ্ণ ঘাটছ সেইফালে যদি কফি কাল্টিভেশ্যন হয়, তো কাৰ্বি আংলং ছাইডেও হ'ব কফি কাল্টিভেশ্যন. ঠিক আছে. ছিকিম অৰ্গেনিক ফাৰ্মিং, এইটো গমেই পোৱা তোমালোকে, ইণ্ডিয়াছ ফাৰ্ষ্ট এণ্ড অনলি 100% অৰ্গেনিক ষ্টেট হয় এইটো. ত্ৰিপুৰা হৈছে পাইনএপল এণ্ড বেম্বু ক্ৰাফ্টছ. এই টেবলটো বহুত ইম্পৰ্টেণ্ট হয়, ডাইৰেক্টলি মেচ দ্য ফলোয়িং আহিব পাৰে. বুজি পাইছা? অৰুণাচলৰ কাৰণে কি হয়? কিৱি. অসমৰ কাৰণে মুগা চিল্ক. মণিপুৰৰ কাৰণে পলো হেৰিটেজ এণ্ড ব্লেক ৰাইচ চাকহাও. মেঘালয়ৰ কাৰণে হালধি. মিজোৰাম কাৰণে জিঞ্জাৰ. নাগালেণ্ড কাৰণে কফি. ছিকিম কাৰণে অৰ্গেনিক ফাৰ্মিং. ত্ৰিপুৰাৰ কাৰণে কি? পাইনএপল, কুইন পাইনএপল এণ্ড বেম্বু ক্ৰাফ্টছ. ঠিক আছে, মনত ৰাখিবা. ভেৰি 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 ইম্পৰ্টেণ্ট. দিছ টেবল ইজ এ ভেৰি ইম্পৰ্টেণ্ট টেবল. অল ইউনিক প্ৰডাক্টছ, USP. কৰা এতিয়া
Meghalaya for Lakadong turmeric. Meghalaya is famous for Lakadong turmeric. Lakadong turmeric. ঠিক আছে? Nagaland, emerging specialty coffee hub. Tripura, Queen pineapple and bamboo crafts. Arunachal Pradesh, organic kiwi. D to 1 হয়, D1 ক'ত আছে? এটা জায়গাতে আছে D1. This A will be the correct answer. ঠিক আছে? APSC টো দিছিলে 2 বছৰ আগত এনেকুৱা ইজি ম্যাচ দ্য ফলোইং যদি এটা অপশন দেখিলে তুমি পাৰি যাবা বাকি গোটেইখিনি ওলাই যায় মানে কিছুমান থাকে ন ডি ইয়াতো থাকে ডি ইয়াতো পাবা তেনেকুৱা নহয় মানে এজাগাত ডি দেখিলা আনসাৰ ওলাই গ'ল ঠিক আছে দ্যাটস ইট Supreme Court allows euthanasia of rabid and dangerous stray dogs. The Supreme Court of India has permitted civic authorities to take legal permissible measures including euthanasia for rabid, incurably ill or aggressively dangerous stray dogs in accordance with the Animal Birth Control Rules 2023. It bahut news asil eta time and social media e bostur upor criticize kora hoisile. Thik ase. What is the meaning of euthanasia? Euthanasia means deliberately ending the life of a person or of any living organism. Euthanasia. ঠিক আছে by following medical procedures, not by killing. Killing directly ক'ব নোৱাৰো medical procedure follow কৰি আমাৰ ইণ্ডিয়াত euthanasia দুটা টাইপৰ আছে এটা হৈ গ'ল তোমাৰ active euthanasia এটা হৈ গ'ল তোমাৰ passive euthanasia ঠিক আছে ইন্ডিয়াত অ্যাক্টিভ ইউথেনেশিয়া ইলিগাল হয় প্যাসিভ ইউথেনেশিয়া লিগাল হয় ঠিক আছে ওকে ৰেবিড ডগস বুলি ক'লে কি যাৰ ৰেবিস আছে কামুৰিলে বেলেগক কামুৰিলে মানুহ ৰেবিসৰ ফেটালিটি ৰেট বহুত বেছি গম পোৱা নপোৱা ৰেবিস এবাৰ যদি পাই যায় কাবাক কোনবা মানুহ হক দা ফেটালিটি ৰেট ইজ ভেৰি হাই মৰিবই মানে এনেকা টাইপৰ যদি টাইমলি ট্ৰিটমেন্ট নকৰে গম পাইছা দ্যাট ইজ ভেৰি সাৰ্টেন হিয়াৰ So, rabies is a very dangerous disease. Okay. Article 21. The court ruled that it casts an affirmative, non-negotiable duty on state to secure citizens against threat to life and safety arising from stray dog attacks. Mane right to life for bitor kole. Mane Supreme Court ki kole? Supreme Court kole je Article 21. Article 21 right to life আছে আছে নাই আৰু যদি এনেকুৱা ৰেবিস ইনফেক্টেড ডগছে যেতিয়া কামুৰে তেতিয়া এই বস্তুটো সাপ্ৰেছ হৈ যায় তো এই বস্তুটো আপহোল্ড কৰিবলে এনেকুৱা ডগছক ইউথেনেশিয়া দিয়া কথা কৈছিলে সুপ্ৰিম কোৰ্টে বুজি পাইছা নে সি দ্য কোৰ্ট হেল্ড দ্যাট ইট কাস্ট এন এফাৰ্মেটিভ নন নেগোশিয়েবল ডিউটি অন ষ্টেট টু সিকিউৰ সিটিজেন্স এগেইনষ্ট থ্ৰেট টু লাইফ এণ্ড সেফটি এৰাইজিং ফ্ৰম ষ্ট্ৰে ডগ এটাক্স Article 19(1)(d) guarantees the right to move freely. The court observed that the unchecked stray dog population in public spaces can violate this fundamental right also. ঠিক আছে সুপ্রিম কোর্টে দুটা ক্লজ রাখিলে এটা হৈ গল আর্টিকেল 21 রাইট টু লাইফ এটা হৈ গল আর্টিকেল 19(1)(d) যত ফ্রিডম টু মুভ ফ্রিলি থ্রু আউট দ্য কান্ট্রি কৈছে যে যদি এনেকুৱা ধৰণৰ ৰেবিস ইনফেক্টেড ডগস থাকে একৰ্ডিং টু কোৰ্ট কোৰ্টে কোৱা মতে মই কৈছো তেতিয়া এই দুটা ৰাইটস সাপ্ৰেছ হৈ যায় কিন্তু এনিমেল ৰাইট এক্টিভিষ্টখিনিয়ে সেই বস্তুটো চ্যালেঞ্জ কেনেকৈ কৰিলে এনিমেল ওয়েলফেয়াৰ গ্ৰুপছ relied on Article 51(a)(g) of the Constitution, which places a fundamental duty on citizens to show compassion towards living creature. মানে এতিয়া তুমি আমাৰ ডিউটি হয় ডিউটি কি হয় আমাৰ what is our duty fundamental duty এটা লিখা আছে Article 19(1)(g) যে আমি যিমান লিভিং ক্ৰিচাৰ হয় সবকে কম্পেশন দেখাব লাগে মাৰিব নালাগে কাকো তো যদি ইউথেনেশিয়া দিয়া হয় তেতিয়া মাৰি পেলোৱা হয় ন তো দুইটা এটা টাসল কন্ডিশন দা ক্রিয়েট কৰিছে ইয়াত ওকে MCQ time who was one of the judges in the landmark Harish Rana case Harish Rana case just recently May মাহত হৈছে
সেই তোমালোকে জাজেছখিনি চাবা যেতিয়া এটা ইম্পৰ্টেণ্ট জাজমেণ্ট ওলায় সেই ইম্পৰ্টেণ্ট জাজমেণ্ট দিয়া জাজেছসকলৰ নাম কি হয় সেইটোও চাবা ঠিক আছে ওৱান জাজ ৱাজ JB জাষ্টিছ JB পাৰ্টিৱালা আৰু এজন কোন আছিলে মোক তোমালোকে ক'বা হু ৱাজ ওৱান মোৰ জাজ তোমালোকে মোক ক'বা এইটো ঠিক আছে আৰু এজন জাজ কোন আছিলে সেইটো মোক ক'বা তোমালোকে দেৰ wer টু জাজেছ যোনে লেণ্ডমাৰ্ক হৰিশ ৰাণা কেছ কাৰ লগত জড়িত হৈ আছে পেছিভ ইউথেনেচিয়া আমি লাষ্ট ক্লাছত ডিছকাছ কৰিছিলোঁ এইটো টপিক মিছন দৃষ্টি world's first optosar satellite the Indian space startup Galax I অলপ আগত ক'লো ন মই 1991 যিখিনি LPG ৰিফৰ্মছ হয় তাৰ আজিৰ দিনৰ ৰিফ্লেকশ্যন কি হয় ওৱান এক্সাম্পল Galax I ওৱান এক্সাম্পল Serum Institute এতিয়াতো কেইদিনমান পাছত নিউক্লিয়াৰ এনাৰ্জিও প্ৰাইভেট প্ৰগ্ৰামক দি দিব ন প্ৰাইভেট প্লেয়াৰ্ছক দি দিব য়েছ শান্তি বিল আছিলে নে শান্তি বিল আমি পঢ়িছিলোঁ শান্তি বিল এটা টাইমত নিউক্লিয়াৰ এনাৰ্জিৰ কাৰণে সি নিউক্লিয়াৰ এনাৰ্জি এটমিক এনাৰ্জি ডিফেন্স এইখিনি বস্তু LPG ৰিফৰ্মছৰ পাছতো গভৰ্ণমেণ্টে নিজৰ হাততে ৰাখিছিলে গম পাইছা বাট আজিৰ দিনত দিছ ডিকেড 2026ত গৈ আমি দেখা পাইছোঁ ইভেন নিউক্লিয়াৰ এনাৰ্জিটো প্ৰাইভেট প্লেয়াৰ্ছ সোমাবলৈ ৰেডি হৈ আছে ঠিক আছে তো এইখিনি LPGৰ আজিৰ দিনৰ এক্সাম্পলছ হয় অ'কে তো অপ্টাছাৰ ছেটেলাইট কি হয় দৃষ্টি ইজ দ্য ৱৰ্ল্ডছ ফাৰ্ষ্ট ছেটেলাইট designed to capture both optical images also plus synthetic aperture radar images also mane ki what is the meaning and difference between the two images optical image buli kole ki buji poa aru synthetic aperture radar buli kole ki buji poa optical image hoise jitu ami নিজৰ চকু আগত দেখা পাওঁ যেনেকৈ দেখা পাওঁ তেনেকৈ কেপচাৰ কৰিব ঠিক আছে এতিয়া সিন্থেটিক এপাৰেচাৰ ৰেডাৰ ইমেজ বুলি ক'লে কি হয় ৰেডাৰ বুলি ক'লে কি হয় মানে ইয়াত কি হ'ব সাপোজ মই কৈছোঁ ছেটেলাইটটো ইয়াত আছে তলত বিল্ডিং এখন আছে ঠিক আছে আৰু মাজত এখন ক্লাউড আহি গ'ল ক্লাউডটা আহি গ'ল তো এই ছেকেণ্ড টাইপ অফ ইমেজত কি কৰিব সেই ছেটেলাইটে ৰেডিয়েশ্যনছ পঠিয়াব ৱেভছ ক্লাউডটো পাৰ কৰি সেই বিল্ডিংটোক মেপিং কৰিব মেপ কৰাৰ পিছত ৱেভছখিনি ঘূৰি গুচি যাব ছেটেলাইটলৈ আৰু ছেটেলাইটটোৱে সেই বিল্ডিংখনৰ একজেক্ট শ্বেপ চাইজ মাৰ্ক কৰি পেলাব গম পাইছা দুটা টাইপৰ এটা হৈ গ'ল তোমাৰ যিটো ছেটেলাইটে দেখা পাব অপটিকেল ইমেজত ছেটেলাইটে ক্লাউডটোক পাৰ কৰি বিল্ডিংখনৰ ফটো তুলিব নোৱাৰে কিন্তু ছাৰত পাৰিব কিন্তু গম পাইছা তো দুইটা টাইপৰ ইমেজিঙে কৰিব যিটো ডাইৰেক্টলি দেখা পাব আৰু যিটো ক্লাউডৰ তলৰ ফালে যিটো বিল্ডিংছ আছে সেইখিনি দেখা পাব গোটেইখিনিয়ে মেপিং কৰিব গম পাইছা সলভিং দ্য ট্ৰপিকেল ক্লাউড কভাৰ প্ৰব্লেম কাৰণ আমাৰ ট্ৰপিক্স হয় ট্ৰপিকেল ৰিজন হয় নাই আমাৰ ইয়াত ৰেইনফল বহুত বেছি হয় নহয় বিকজ টেম্পাৰেচাৰ হাই থাকে ৰেইনফল বহুত বেছি হয় তো ৰেইনফল বেছি হ'লে কি হয় ক্লাউড বেছি বাঢ়ি যায় হয় নাই আমাৰ ট্ৰপিকেল ৰিজনত ক্লাউডছ বহুত জমা হৈ থাকে আকাশত চাবা বহুত ক্লাউডছ থাকে এনেকুৱা ক্ষেত্ৰত কি হয় এনেকুৱা টাইমত কি হয় ছেটেলাইটছখিনিয়ে ক্লাউডছখিনি পেনেট্ৰেট কৰি তলৰ এৰিয়াখিনিৰ মেপিং কৰিব নোৱাৰে অনলি অপটিকেল ইমেজে তোলে ন যিটো চকুৱে দেখা পায় সেইটোৱে ক্লিক কৰে অকল গম পাইছা বাট ইন দিছ ছেটেলাইট ইট উইল অলছ' ক্লিক ইমেজেছ অৰ ডিজাইন বা ইট উইল ছেভ ইমেজেছ through by penetrating the clouds also gom paisa solving the tropical cloud cover problem traditional optical satellites cannot see through clouds molop etia ji kolu moi or at night ro dekha na paye a major issue for tropical countries like India drishti's SAR sensor penetrate clouds while the optical sensors provide intuitive clarity offering all weather day and night imaging when clouds obstruct the view satellite employs artificial intelligence to regenerate optical like images from the SAR data ঠিক আছে বুজি পালা তো অপ্টাছাৰ ছেটেলাইটৰ অবজেক্টিভ কি হয় কেনেকৈ ফাংচন কৰে বুজি পাইছা চাগে MCQ টাইপ
mission Drishti launched by Galaxy in 2026 is associated with which technology? India's first crewed space docking module, world's first Optosars Earth observation satellite. It will have a correct answer. Yes. Okay. Next topic, the right to safe travel on national highways under Article 21. Recently, the Supreme Court of India took up a case on its own suo moto after 34 people tragically died in highways accident in Rajasthan and Telangana. So High Court declared korile, Supreme Court declared korile, the safe travel on highways is not just a traffic issue, it is a core part of a citizen's right to life. Article 21 part hoy. Even saba, even our bostu saba, right to safe travel part of 21 koise, right of the pedestrians. Pedestrians buli kole ki buji poa? What is the meaning of pedestrians? Footpath ji kole khuskare. Hey, footpath khuskar to fundamental right buli koise. Supreme Court. ঠিক আছে? The main issue, the context, the essence of this article is not this news. The essence of this article is making you understand one core concept. এই কনসেপ্টটো কি হয়? মই যে আৰ্টিকেল এড কৰিলোঁ, এই আৰ্টিকেল এড কৰাৰ উদ্দেশ্য এইটো নহয় যে মই নিউজটো দিওঁ তোমালোকক। এই আৰ্টিকেল এড কৰাৰ উদ্দেশ্যটো এইটো হৈছে যে মই তোমালোকক এটা কোৰ কনসেপ্ট শিকাওঁ। What is that core concept? That core concept is the Constitution of India is a living document. কি হয়? It is a living document. মই যে সদায় ক্লাছত কৈ থাকোঁ পলিটি ক্লাছত living document কোন? This Indian Constitution is a living document. টাইমৰ লগত বহুতখিনি ৰাইটছ ইয়াত এড হৈ গৈ আছে আৰু যিমানখিনি ফাণ্ডামেণ্টেল ৰাইটছ আমি পঢ়িছোঁ আটাইতকৈ ডাইনামিক হৈছে আৰ্টিকল 21, that is right to life. Right to life for যদি তোমালোকে লক্ষ্মীকান্তৰ লিষ্টখন চোৱা, you will be finding a very gigantic list. যেনেকে right to privacy, right to marry, right to travel abroad, ঠিক আছে, right to die with dignity, Harish Rana case, গোটেইখিনি একদম জাষ্ট কেইটামান এক্সাম্পল দিছোঁ আৰু ঢেৰ আছে। সেই গোটেইখিনি আৰ্টিকল 21 ভিতৰত পৰে, যিটো কনষ্টিটিউশ্যন ফৰ্ম হওঁতে পৰা নাছিলে। বুজি পাইছা? চ' মই কি কৈছোঁ চোৱা, যেতিয়া আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যন ফৰ্ম হৈছিলে সেইটো সময়ত এইখিনি বস্তু তাত এড কৰা নাছিলে। আৰু সেই টাইমত কি আছিলে? সেই টাইমত তুমি চাবা যে আৰ্টিকল 21ত সুপ্ৰিম কোৰ্টে ক'ত গুৰুত্ব দিছিলে? ডিউ প্ৰচেছ অফ ল, প্ৰচিডিয়াৰ এষ্টাব্লিছ বাই ল। ঠিক আছে, কিন্তু পাছত মেনেকা কেছত কি আহি গ'ল? প্ৰচিডিয়াৰ ডিউ প্ৰচেছ অফ ল আহি গ'ল, চেঞ্জ হৈ গ'ল। সেইটো মই ক্লাছত কৈছিলোঁ তোমালোক, ৰিভিজন ক্লাছতো কৈছোঁ আনকি। অ'কে, ইয়াত MCQ দিয়া নাই মই। নেক্সট টপিক হৈ গ'ল প্ৰজেক্ট ফ্ৰীডম। The US has announced a temporary suspension of Project Freedom to allow diplomatic negotiations mediated by Pakistan to reach a final agreement with Iran. See, Project Freedom ki hoy? Project Freedom is a US military and humanitarian mission launched in May 2026 to reopen the Strait of Hormuz and to escort thousands of merchant vessels stranded in the Iranian blockade. So Project Freedom US or Strait of Hormuz কাৰণে এটা প্ৰগ্ৰাম আছিলে, মিছন আছিলে এটা। ঠিক আছে, এতিয়া চোৱা তোমালোকে, দিছ ইজ দ্য মেপ অফ ষ্ট্ৰেট অফ হৰমুজ। তুমি দেখিছা ইয়াত পাৰ্চিয়ান গাল্ফ আছে, দিছ ইজ দ্য ষ্ট্ৰেট অফ হৰমুজ, এইফালে গাল্ফ অফ ওমান আছে। এণ্ড চাবাহাৰ পৰ্ট ইজ ইন দ্য গাল্ফ অফ ওমান। অ'কে, ইণ্ডিয়াত যদি চাবাহাৰ পৰ্ট হয় সেইটো গাল্ফ অফ ওমানত পৰে, মনত ৰাখিবা এইটো হা। আৰু চোৱা ইয়াত লাৰাক আইলেণ্ড আছে। This place is a disputed place between Iran and UAE. ঠিক আছে,
মই সাইড হৈ দিছোঁ তোমালোকে পজ কৰা আৰু স্ক্ৰীনশ্বট লোৱা যিসকলে লাইভ চাই আছা যিসকলে ৰেকৰ্ডেডো চাবা পাছত তোমালোকে এই বস্তুটো পজ কৰিবা স্ক্ৰীনশ্বট ল'বা আনাদাৰ ইম্পৰ্টেণ্ট টেবল যিমানখিনি মিলিটাৰী অপাৰেশ্যনছ লঞ্চ হৈছে US ইজৰাইল আৰু ভাৰ্চেছ ইৰাণৰ যুদ্ধৰ চলি থকাৰ মাজত এই গোটেইখিনি অপাৰেশ্যনছ মই ইয়াত দিছোঁ এটা হৈ গ'ল চোৱা অপাৰেশ্যন ৰাইজিং লায়ন মই একদম ফাৰ্ষ্ট ৰিৱাইণ্ড চিৰিজ যিটো কৰাইছিলোঁ এইবছৰ মানে এমাহ আগত এই ফাৰ্ষ্ট ৰিৱাইণ্ড চিৰিজত ফাৰ্ষ্ট ক্লাছটোত মই এই বস্তুটো এড কৰিছিলোঁ অপাৰেশ্যন ৰাইজিং লায়ন ইজৰাইল এটেকড ইৰাণছ নিউক্লিয়াৰ ফেচিলিটিজ অপাৰেশ্যন ট্ৰু প্ৰমিছ ইৰাণে লঞ্চ কৰিছে ঠিক আছে এগেইনষ্ট ইজৰাইল ইৰাণে ৰিটালিয়েট কৰিলে এগেইনষ্ট ইজৰাইল ট্ৰু প্ৰমিছ অপাৰেশ্যন মিডনাইট হেমাৰ USA লঞ্চ কৰিছিলে ইৰাণৰ নিউক্লিয়াৰ ফেচিলিটিজ ওপৰত তোমাক ফাৰ্ষ্ট ক্লাছত কৰাইছিলোঁ মই অপাৰেশ্যন বাশ্বাৰ আল ফাতাহ নামটো শুনিয়ে লাগিছে ইৰাণে লঞ্চ কৰিছিলে দি এনাউন্সিয়েশ্যন অফ ভিক্টৰী অপাৰেশ্যন সিন্ধু ফাৰ্ষ্ট ক্লাছত কৰাইছিলোঁ মই ইণ্ডিয়াই লঞ্চ কৰিছিলে টু ইভেকুৱেট ইণ্ডিয়ানছ ফ্ৰম ইৰাণ থ্ৰু আৰ্মেনিয়া অপাৰেশ্যন ছেফ ৰিটাৰ্ণ ইজৰাইলে লঞ্চ কৰিছে ছেফ ৰিটাৰ্ণ ঠিক আছে অ'কে ৰেড ৱেডিং ইজৰাইলে লঞ্চ কৰিছে নাৰ্নিয়া ইজৰাইলে লঞ্চ কৰিছে উইংছ অফ ডন কোনে লঞ্চ কৰিছে ইজৰাইলে কিহৰ কাৰণে মিলিটাৰী নহয় কিন্তু আমাৰ ইণ্ডিয়াৰ পৰা বেনে মেনাচি কমিউনিটিক উঠাই নিয়া ঠিক আছে মনত থাকিব কি আছে চোৱা ৰাইজিং লায়ন ইজৰাইলে লঞ্চ কৰিছে ট্ৰু প্ৰমিছ ইৰাণ মিডনাইট হেমাৰ US বাশ্বাৰ আল ফাতাহ ইৰাণ সিন্ধু ইণ্ডিয়াই লঞ্চ কৰিছিলে ইজৰাইল ছেফ ৰিটাৰ্ণ ইজৰাইলে তিনিটা কৰিছে চোৱা ৰেড ৱেডিং ঠিক আছে এইটো এটেকৰ কাৰণে আছিলে নাৰ্নিয়া এটেকৰ কাৰণে আছিলে ছেফ ৰিটাৰ্ণটো বাহিৰৰ পৰা নিজৰ মানুহখিনি ৰিটাৰ্ণ কৰিবলৈ আছিলে এই দুটা আছিলে তোমাৰ কভাৰ্ড অপাৰেশ্যনছ এইটো আছিলে তোমাৰ মানে হিউমেনিটেৰিয়ান অপাৰেশ্যন ঠিক আছে এই ডিফাৰেঞ্চটো মনত ৰাখিবা কি ক'লোঁ মই ছেফ ৰিটাৰ্ণ নাৰ্নিয়া আৰু ৰেড ৱেডিং অ'কে স্ক্ৰীনশ্বট লৈ ল'বা এইটো হা মেটচ কৰা অপাৰেশ্যন ৰাইজিং লায়ন Israel military operation targeting nuclear missiles and military sites Rising Lion Midnight Hammer US strikes on Fordo FIN Fordo Natanz and Isfahan Midnight Hammer asile etu Sindhu evacuations of Indians national from Iran and Israel True Promise ki hoy Iran's retaliatory strike on AI Udeid airbase Qatar ঠিক আছে safe return Israel stranded citizens and obviously option কি হৈ যাব ম্যাচ কৰি দিছো মই অপশনস কিনি A4 কোড আছে ইয়াত B is the correct answer here huh okay A3 A2 হব A is the correct answer কিয় no দুটা আছে no yes answer is A C is 1 yes correct Kerala protection of sacred groves Kerala sacred groves protection or karne এটা স্কিম লঞ্চ কৰিছিলে আৰু তাত কেৰালাত সেক্ৰেট গ্ৰুপছক কি বুলি কয় কাবুস বুলি কয় কাবুস সেক্ৰেট গ্ৰুপছ বুলি ক'লে কি থান টাইপৰ বস্তু য'ত মানে ট্ৰেডিশনেল নলেজ দি প্ৰিজাৰ্ভ কৰে গ্ৰুপছ বুলি ক'লে ফৰেষ্টছ এনেকুৱা জায়গা যিখিনি ট্ৰেডিশনেল নলেজ দি প্ৰিজাৰ্ভ কৰে আৰু এনেকুৱা কিছুমান জংগল বা প্লান্টছ য'ত মেডিচিনেল প্ৰপাৰ্টিজো থাকে আৰু তাৰ লোকেল কমিউনিটিজে এই ফৰেষ্ট এৰিয়াটোক পলি নিচিনাকৈ কনচিডাৰো কৰে ৱৰ্শ্বিপো কৰে ঠিক আছে সো সেক্ৰেট গ্ৰুপছ বুলি ক'লে নৰ্থ ইষ্টৰ বস্তু নিচিনা লাগে ন শুনিবলৈ
সেক্ৰেট গ্ৰুভ নৰ্থ ইষ্টত বহুত বেছি আছে তুমি চাই লওঁ চোৱা কিন্তু অকল নৰ্থ ইষ্টত নহয় বেলেগ বেলেগ ৰিজনছত সেক্ৰেট গ্ৰুভছ আছে বিহাৰ ঝাৰখণ্ডত সৰনা বুলি কয় ৰাজস্থানত ওৰাঞ্চ বুলি কয় মহাৰাষ্ট্ৰত দেওৰাইজ বুলি কয় মেঘালয়ত লাও কেটাংছ বুলি কয় লাও কেটাংছ ওকে এইটো ইম্পৰ্টেণ্ট হয় আমাৰ কাৰণে লাও কেটাংছ মেঘালয়ৰ ঠিক আছে এইটো নালাগে কৰিবলৈ এইটো একচুৱেলি ইয়াৰ 1 2 3 হয় মাফলাং সেক্ৰেট গ্ৰুভটো মেঘালয় হয় বাকী তিনিটা অসমৰ হয় ৰাজবাৰী সেক্ৰেট গ্ৰুভ নানাত সেক্ৰেট গ্ৰুভ এণ্ড বিচিক্ৰি সেক্ৰেট গ্ৰুভ এইখিনি চব তোমাৰ অসমৰ হয় বাকী অকল মাফলাং সেক্ৰেট গ্ৰুভ হৈছে তোমাৰ মেঘালয় ওকে US waiver ends on Chabahar port দুটা টপিক আছে আৰু আমি কৰি একেবাৰে খতম কৰি দিওঁ ঠিক আছে আজি ব্ৰেক নিদিওঁ মই হাৰ্ডলি আধা ঘণ্টা লাগিব আৰু আধা ঘণ্টাও নালাগে তাতকৈ আগতো খতম হৈ যাব পাৰে টপিকছ অ'কে US waiver ends on Chabahar port waiver মানে কি হোৱাট ইজ দ্য waiver ৰিমুভ কৰি দিয়া লোন waiver waive off কৰি দিলে লোন ঠিক আছে Recently, US sanctions waiver on Iran's Chabahar port ended. মানে Chabahar portত USA sanction নলগাওঁ বুলি কৈছিলে সেই নলগোৱা যিটো টাইম হয়তো খতম হৈ গ'ল বুলি ক'লে USA এতিয়া মানে একদম এণ্টি ইৰাণ হৈ গৈছে US ৰ পৰা এটেক কৰিছে প্ৰথম এটৰ আয়াতুল্লাক মাৰিলে দেন মিলিটাৰী বেছত ছাইটছত এটেক কৰিলে চৰি নিউক্লিয়াৰ ছাইটছত এটেক কৰিলে তেনেকুৱা অ'কে চ' বেচিকেলি ক'বলৈ গ'লে আমি চাই ল'ব লাগে যে চাবাহাৰ পোৰ্ট কি হয় চি চাবাহাৰ পোৰ্ট ইজ এ পাৰ্ট অফ ইণ্ডিয়াছ ষ্ট্ৰেটেজি টু কাউণ্টাৰ চাইনাছ ষ্ট্ৰিং অফ পাৰ্লছ এগেইন গোয়িং বেক টু ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ ইট ৱাজ দ্য টাইম 2004-2005 যিটো সময়ত তুমি চাবা US-ত এটা ইনষ্টিটিউট আছিলে বুজ এলেন হেমিল্টনৰ এই ইনষ্টিটিউটৰ এটা ষ্টাডি আছিলে সেই ষ্টাডিটোৰ নাম আছিলে কি এনাৰ্জি ফিউচাৰ্ছ ইন এছিয়া এনাৰ্জি ফিউচাৰ্ছ ইন এছিয়া এই US-ৰ এই ইনষ্টিটিউটৰ এই ষ্টাডিটোৰ ভিতৰত এটা টাৰ্ম ইউজ কৰিছিলে তেওঁলোকে সেই টাৰ্মটো আছিলে কি string of pearls fine this term was used by US for the very first time USA আমাক ক'লে ইণ্ডিয়ানছক ক'লে যে চাইনাই কি কৰিছে গম পাওঁনে চাইনাই তহঁতৰ সাইডে সাইডে পোৰ্ট ইনভেষ্টমেণ্ট কৰিছে পোৰ্ট ইনভেষ্টমেণ্ট কৰি কি কৰিছে চাইনাই তহঁতক বা নিজৰ নেভেল বেছটো ষ্ট্ৰং কৰিছে গম পাইছা নেভেল বেছটো ষ্ট্ৰং কৰিছে and they are promoting their maritime component of the BRI. See, China eta idea ase, China eta idea hoy gol BRI. BRI hoise ki Belt and Road Initiative. What is the main objective of this? Objective ki hoy? Ekhon initiative hol. Objective hoise to revive the Silk Route, ancient Silk Route. Silk Route asile tumar China pra Roman Empire le not only Roman Empire, Europole, বা সেইখিনি জাগালে কানেক্টিভিটি কৰিডৰ এটা আছিলে ঠিক আছে সেই বস্তুটো ৰিভাইভ কৰিবলৈ চেষ্টা কৰিছে চাইনাই থ্ৰু BRI এণ্ড BRI হেজ টু কম্পনেণ্টছ ঠিক আছে এটা হৈ গ'ল দ্য ৰোড কম্পনেণ্ট এটা হৈ গ'ল তোমাৰ মেৰিটাইম কম্পনেণ্ট মেৰিটাইম বুলি ক'লে বুজিবা অ'চিয়ানছ এণ্ড চিজ ৰোড বুলি ক'লে গম পাবা লেণ্ডছ ইয়াৰ এক্সাম্পল দিবলৈ গ'লে আমি ক'ব পাৰোঁ CPEC ক'ব পাৰোঁ আমি CPEC চাইনা পাকিস্তান ইকনমিক কৰিডৰ ইয়াৰ এক্সাম্পল দিব গ'লে ষ্ট্ৰিং অফ পাৰ্লছ ঠিক আছে এইটো USA আমাক কৈছিলে বুজি পাইছা কোনটো ষ্টাডিৰ মতে দ্য ষ্টাডি ৱাজ এনাৰ্জি ফিউচাৰ্ছ ইন এছিয়া অ'কে এতিয়া সিন্স চাইনাই আমাক সাইডে সাইডে সাৰাউণ্ড কৰিছে তো আমিও কি কৰিছোঁ ষ্ট্ৰিং অফ পাৰ্লছৰ অপজিট এটা বেলেগ এটা ষ্ট্ৰেটেজি ইউজ কৰিছোঁ যাৰ নাম আছে নেকলেছ অফ ডায়মণ্ডছ অ'কে
So let me show you string of pearls. Actually literal term what string of pearls ulai gole to literal string of pearls ulai gise mane term to pura google e pura mane literal meaning ot loi lile mane this is string of pearls actually, right? Yes, etu swa yar ports or naam dia ase China string of pearls jeneke Bangladesh or Chittagong, Myanmar or Situe, Sri Lanka Hambantota, Pakistan or Gwadar ইনভেষ্ট কৰিছে ঠিক আছে মেৰিটাইম কম্পোনেন্ট অফ দা BRI দে এটো এন্ড নেকলেস অফ ডায়মন্ডস কি হয় এতিয়া নেকলেস অফ ডায়মন্ড কি হয় দিস ইজ নেকলেস অফ ডায়মন্ড ইণ্ডিয়াৰ কাউন্টাৰ ষ্ট্ৰেটেজি আমি ক'ত ইনভেষ্ট কৰিছো চোৱা সাবাং ইণ্ডোনেছিয়া ওকে চাংগি সিংগাপুৰ Assumption, Seychelles, Chabahar, Iran, Mongolia, Japan, Vietnam, এইখিনিত আমি ইনভেষ্ট কৰিছোঁ ঠিক আছে সি আৰু এটা বস্তু মই ইয়াৰ লগে লগে কৈ দিওঁ এনচিয়েণ্ট হিষ্ট্ৰীত উই ষ্টাডি এবাউট কটিলিয়া ৰাইট তো কটিলিয়াৰ থিয়ৰী এটা দিছিলে কটিলিয়া গেভ এ থিয়ৰী মণ্ডলা থিয়ৰী শুনিছেনে মণ্ডলা থিয়ৰীৰ নাম হেভ ইউ হাৰ্ড অফ দ্য মণ্ডলা থিয়ৰী কটিলিয়া থিয়ৰী দিছিলে মণ্ডলা থিয়ৰী তো মণ্ডলা থিয়ৰী মতে কি according to Kautilya our enemies are defined by or decided by our geography গম পাইছা geographically define কৰা হয় কেনেকে suppose আমি ইয়াত হয় তো আমাৰ যিখিনি নেইবাৰ্স হয় immediate neighbors সেইখিনি আমাৰ enemies থাকিব আমাৰ allies ক'ত বিচাৰি পাওঁ আমি allies মানে allies বুলি ক'লে লগৰ enemies-ৰ ইপাৰে that means এইখিনি আমাৰ allies হৈ যাব যিখিনি মই টিক কৰিছো সেইখিনি allies হ'ব যিখিনি ৰং দিছো সেইখিনি enemies হ'ব this is we this is Kautilya's mandala theory আৰু আজি দিনত যদি আমি যোৱা বছৰৰ পৰা আজিলৈকে যেটো কন্ডিশন চাওঁ সাউথ এছিয়াত mandala theory টো একচুয়ালি খাটি গৈছে কেনেকে এটো আমি হৈ গলো নেপালত আমি অলি গভৰ্ণমেণ্ট থাকোতে প্ৰো চাইনা দেখিছিলো অকমান ঠিক আছে নেপাল বাদ দিয়া চাইনা কথা লোৱা আমাৰ ইমিডিয়েট নেইবাৰ আমাৰ এনিমি পাকিস্তান লৈ লোৱা ইমিডিয়েট নেইবাৰ আমাৰ এনিমি ঠিক আছে তাৰপিছত বাংলাদেশ শেখ হাসিনা গভৰ্ণমেণ্ট নাইকিয়া হোৱাৰ পিছত এনিমি ঠিক আছে মোহাম্মদ ইউনুছেটো জিটি কথা কৈ থাকে দেখিছা এণ্ড আমাৰ এলাইজ ক'ত পাওঁ আমি মংগোলিয়া জাপান বৰ্ডাৰৰ ইপাৰে দেখিছা আফগানিস্তান ইৰাণ এইখিনি আমাৰ কি হয় এলাইজ হৈ গ'ল তো মণ্ডলা থিয়ৰীটো ফিট বহি গৈছে আজি দিনত পুৰা yes that is the thing because logic হয় ন এটো লজিক্যাল হয় মানে দুটা মানুহ যেতিয়া একেলগে থাকিব কাজিয়াটো হ'বই গম পাইছা এজন মানুহে কি ক'ব সাপোজ দুজন মানুহ লগত আছে থাৰ্ড পাৰ্টিটো কথা ক'ব চাহি ইমান ভাল কি এনে আমুক কৰে মোৰ কাৰণে আমুক তই নকৰা আমুক মোৰ কাৰণে গম পাইছা দুটাৰ মাজত কাজিয়াটো হ'বই তেনেকুৱা কথা ঠিক আছে and see the Chabahar port Chabahar port of significance ki hoy it acts as a gateway the international north south transport corridor connecting India to Russia Central Asia and Europe etu karone lage aru a question to I think job bosor UPSC e hudisile the international north south corridor kon phale expand hoy ase thik ase India east of phale India west of phale enokwa dhৰণৰ options asile sage I am forgetting the question but etu eta exam to hudise UPSC de hudise MCQ time Chabahar port often seen in India as India's gateway to Afghanistan and Central Asia bypassing Pakistan is located in which sea in Iran it is located in the Gulf of Oman in the Gulf of Oman hetu monon rakhiba ha ebar directly etu question di dibo pare Chabahar port code locate hoy ase location chalu no ami saইছো না Chabahar port location this is the Chabahar port etu Gulf of Oman hoy gol Strait of Hormuz Persian Gulf right yes simple and see আৰু এটা বস্তু আমি 3 বছৰ আগত সাইন কৰিছিলো
বাট এইটো এক্সিকিউট কৰিব এতিয়াও বাকী আছে দ্যাট ইজ IMEC ইণ্ডিয়া মিডল ইষ্ট ইকনমিক ইউৰোপিয়ান ইকনমিক কৰিডৰ সিন্স ইজৰাইলৰ টেনশ্যনছ আহি গ'ল সেই বছৰটোতে G20 হোৱা জাষ্ট কেইদিনমান পাছতে ইজৰাইল আৰু পেলেষ্টিন মাজত আকৌ কনফ্লিক্ট ষ্টাৰ্ট হৈ গ'ল গোটেই প্লেনটো ৰৈ গৈছিলে আৰু চাহবাহা পোৰ্ট আমাৰ কাৰণে ইম্পৰ্টেণ্ট কিয় হয় বা IMEC আমাৰ কাৰণে ইম্পৰ্টেণ্ট কিয় হয় বিকজ চাইনাই কি কৰিছে চাইনাই ইয়াৰ পৰা CPSE উলিয়াইছে ন CPSE চাইনা পাকিস্তান ইকনমিক কৰিডৰ তো ইয়াক কাউণ্টাৰ কোনে কৰিব ইয়াক কাউণ্টাৰ IMEC কৰিব সিম্পল হৈ গ'ল next topic barn swallow is a type of a bird okay barn swallow is a type of a bird that has established a year round resident breeding population in Manipur's Imphal Valley so Imphalot ami barn swallow population dekha paisu thik ase hetu monot rakhiba just ei bostu monot rakhile hol again species news hoy mo maximum species news last class ot cover korilu just এই বস্তুটো চাই ল'বা তোমালোকে যে বাৰ্ণ সোৱালৰ একচুৱেলি কি চাব লাগে বাৰ্ণ সোৱালৰ তোমালোকে IUCN কনজাৰভেশ্যন চাব লাগে IUCN ৰেড লিষ্টত আছে লিষ্ট কনচাৰ্ণ এমুৰ ফাল্কনৰ লিষ্ট কনচাৰ্ণ আছিলে আৰু বাৰ্ণ সোৱালৰ লিষ্ট কনচাৰ্ণ হয় কিন্তু মনত ৰাখিবা ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টৰ শিডিউল 2ত পৰে ডেট মিনছ ইমান কনচাৰ্ণ নহয় ইমান কনচাৰ্ণ নহয় পপুলেশ্যন এক্সিষ্ট কৰে এই বাৰ্ডৰ ঠিক আছে তো কেনেকুৱা টাইপ অফ বাৰ্ড হয় ফ্ৰম মাইগ্ৰেটৰী টু সেডেণ্টেৰী লিংক টু ক্লাইমেট চেঞ্জ ল্যান্ড ইউজ ট্ৰান্সফৰ্মেশ্যন এণ্ড লোকেল কণ্ডিশ্যনছ বিহেভিয়াৰ কেনেকৈ শিফ্ট কৰে ইট ইউজেছ হিউমেন মেড চাৰ্ফেচেছ ইন ইম্ফাল ভেলী ফৰ কাপ শ্বেপড মড নেষ্টছ অ'কে জাষ্ট এই ফিচাৰখিনি চাই ল'বা অ'কে লাষ্ট টপিক হৈছে আমাৰ আজিৰ আৰু এই বছৰৰ লাষ্ট টপিক হৈছে ৰিৱাইণ্ড সিৰিজৰ দ্যাট ইজ দ্য আৰ্থ প্ৰাইজ 2026 আৰ্থ প্ৰাইজ জুন মাহত দিয়া হৈছিল টু 3 টিনেজাৰ্ছ ইণ্ডিয়ান টিনেজাৰ্ছ বিভান চৌহাৰিয়া আৰিয়ানা আগৰৱাল এণ্ড আভিয়ানা মেহতা were named the first ever global winners of the Earth Prize 2026 মনত ৰাখিবা হা the Vivan Chauharia Ariana Agarwal and Aviana Mehta Earth Prize 2026 June mahot paisile the 16-year-old innovators won for Plastic a biodegradable water filtration invention made from tamarind seed waste tamarind ki hoy what is tamarind ha teteli yes ইমলি সিডছ যিখিনি হয় সেই সিডছ দি বনাইছিলে যিটো ৱেষ্ট ডিছপ'জেল ছিষ্টেম বনাইছে তেওঁলোকে তাৰ নাম হৈ গ'ল প্লাষ্টিক এ বায়'ডিগ্ৰেডেবল ৱাটাৰ ফিল্টাৰেশ্যন ইনভেনশ্যন মেড ফ্ৰম ইমলি সিড ৱেষ্ট ঠিক আছে সেইটো মনত ৰাখিবা বাছ we can skip this MCQ so we have come to the end of the rewind series session for this year okay মই এটা লাষ্ট বস্তু জনাই দিওঁ এটো ডিসকাস কৰা আগত সকলোকে okay so যিসকলে লাইভ চাই আছে বা যিসকলে ৰেকৰ্ডেৰ পাছত চাবা তোমালোকে এটা বস্তু চাই ল'বা ইয়াত যে warrior mock test series obviously it is now becoming very late to be purchasing mock tests but still মই কৈছো you have 1 week left 1 week বুলিয়ে কম মই Thursday হৈ গ'ল
ফ্ৰাইডে স্যাটাৰডে সানডে ঠিক আছে 10 days লৈ লোৱা you have আজি 25 হয় ন 25 exactly 10 days you have completely 10 days and don't consider যে লাষ্টৰ দুদিন তিনিদিন পঢ়া হ'ব নেভাবিবা লাষ্টৰ এদিন স্যাটাৰডে সানডে এক্সাম হয় স্যাটাৰডে পঢ়া কেতিয়াও নহয় হ'ব নোৱাৰে কিছুমানে পঢ়িব পাৰে স্যাটাৰডেও বা জেনাৰেল পপুলেশ্যন যদি জেনেৰিক সেন্সত কওঁ স্যাটাৰডে পঢ়া দিন নহয় you have already studied as much as you want বা যিমানখিনি পাৰা এইকেইদিনত পঢ়ি ল'লা ঠিক আছে যে এইটো ডিগ্ৰী এক্সাম নহয় যে এক্সামৰ এসপ্তাহ আগত পুৰা পঢ়িলোঁ এক্সাম দিলোঁ গৈ আৰু পাছ কৰি গ'লোঁ দিট ইজ নট ডেট ইট ইজ এ ভেৰি টোটেল অপজিট কনচেপ্ট ভেৰি ডিফাৰেণ্ট কনচেপ্ট অ'কে তো মই কি কৈছোঁ যে এসপ্তাহ আছে এক্সামলৈ বাট ষ্টিল মই ক'ম এতিয়াও আমাৰ ৱাৰিয়াৰ মক টেষ্ট ছিৰিজৰ অফাৰ চলি আছে দ্য এণ্টায়াৰ 40 টেষ্ট ৱাৰিয়াৰ মক টেষ্ট ছিৰিজ ইজ এভেইলেবল অনলি ইন দ্য প্ৰাইচ 999 অ'কে য'ত তোমালোকে 30 সেকশ্যনেল আৰু বাকী 10 ফুল লেংথ মক টেষ্ট পাবা ইনক্লুডিং CSAT অ'কে তাৰ লগে লগে এটা বস্তু কম মই যদি তোমালোকে এইকেইদিন পঢ়িব নোৱাৰা তোমালোকে মক টেষ্টটো কিনি মক টেষ্টখিনি অকল ছল্ভ কৰি গৈ থাকিব পাৰা এইকেইদিন এই 8 দিন বুলি কম মই লাষ্টৰ দুদিন নাই ধৰা বাট 7 days এসপ্তাহ অকল মই কৈছোঁ এই এসপ্তাহ তোমালোকে কি কৰিব পাৰা ইউ কেন জাষ্ট কিপ অন এপিয়াৰিং মক টেষ্ট এণ্ড মক টেষ্ট চ' ডেট তোমালোকৰ মাইণ্ডটো প্ৰিপেয়াৰ হৈ থাকক এক্সামৰ কাৰণে আৰু যেতিয়া এক্সাম দিবলৈ যোৱা তোমালোকৰ এনেকুৱা ফিল হওক যে এইখিনি বস্তু আমি এই এসপ্তাহ পৰা কৰি আহিছোঁ অভ্যাস হৈ গ'ল আমাৰ আজিও মক টেষ্টে দিছোঁ গম পাইছা দ্যাট ইউ কেন ডু ফাইন তো ইয়াৰ প্ৰাইচটো এভেইলেবল আছে দিছ এভেইলেবল অনলি 999 rupees এতিয়া চোৱা এক্সামৰ দিনত কি কৰিবা বিকজ দিছ ইজ মাই লাষ্ট লাইভ ক্লাছ বিফ'ৰ এক্সাম আৰু আমি লাইভত লগ নাপাওঁ মোক লগ নোপোৱা তোমালোকে লাইভত চ' সেইটো কাৰণে মই কৈছোঁ যে এক্সামৰ আগত মই মোৰ ফালৰ পৰা কেইটামান টিপছ দি যাব বিচাৰিছোঁ সকলোকে প্ৰথম কি কৰিবা তোমালোকে এক্সাম যিদিনাখন এক্সাম হ'ব তাৰ প্ৰিভিয়াছ ডে সোনকালে শুবা বডিটো হাইড্ৰেট কৰি ৰাখিবা পানী ভালকৈ খাবা প্লাছ ডাইটটো লাইট ৰাখিবা চ' ডেট এক্সাম টাইমত পেটৰ গৰ্বৰ নহয় গাতটো ঠিক হৈ থাকে এক্সামৰ দিনাখন সোনকালে যাবা চেণ্টাৰৰ আগত লাগিলে তুমি ৰৈয়ে থাকা মোৰ তেনেকুৱা হয় হা মই পাৰ্চনেল বস্তু কৈ দিছোঁ মোৰ কেনেকুৱা হয় যদি ক'ৰবাত যাবলগীয়া হয় মই ৱেইট কৰিব নোৱাৰোঁ এক্সামৰ ক্ষেত্ৰতো আৰু বেছি হয় লাগিলে যদি এক্সাম 9টা বজাত হয় ৰিপৰ্টিং এক্সাম 9টাত হয় মোক যদি তাত 6টাতো বহাই দিয়ে মই 6টাতো বহি থাকিম তাত গৈ মুঠতে মই চেণ্টাৰ আগৰ পৰা নিহিলোঁ মানে মই তাতে থাকিম গম পাইছা চ' ডেট ইজ তোমালোকে কি কৰিব পাৰা মানে এক্সামৰ আগত লৰালৰি কৰাতকৈ তোমালোকে চেণ্টাৰ আগত সোনকালে গৈ পাই যোৱা তাৰপিছত গেটৰ ওচৰত ৰৈ থাকা গেটৰ ভিতৰত চাই থাকা কেতিয়া খুলিব গাৰ্ড কেতিয়া আহিব গেট খুলিবলৈ সেইবিলাক কৰি থাকা কিন্তু চেণ্টাৰৰ মুখত থাকিবা সোনকালে গৈ নেক্সট যেতিয়া পেপাৰ পাবা কুৱেশ্যনছ বহুত ভালকৈ পঢ়িবা ৰিড দ্য কুৱেশ্যনছ ভেৰি কেয়াৰফুলি বিকজ মই সদায় কৈ থাকোঁ এটা বস্তু তোমালোকৰ ফাৰ্ষ্ট টাস্কে হৈছে কুৱেশ্যন ভালকৈ পঢ়া গম পাইছানে কি হয় কথাটো কি হয় কেনেকুৱা ধৰণৰ কথা হয় গম পোৱা নাই মানে বহুত ষ্টুডেণ্টছৰ লগত হয় লাইক মেনি ষ্টুডেণ্টছৰ লগত এটা বস্তু হয় যে তোমালোকে যেতিয়া এটা কুৱেশ্যন পঢ়া সেই কুৱেশ্যনটোত ফুল ফ'কাছ নকৰাই সেইকাৰণে সেই কুৱেশ্যনটোৰ কোড বুজি নোপোৱা বিকজ GSৰ কুৱেশ্যনছখিনিও ৰিজনিং নিচিনাই থাকে তাত কোড সোমাই থাকে যেনেকৈ কোডিং ডিকোডিঙৰ কোডছ থাকে এনালগি যেনেকৈ কোডছ থাকে তেনেকৈ তাৰো কোডছ থাকে এলিমিনেট হৈ যায় বাট তোমালোকে কি কৰা গম পোৱা নাই তোমালোকে এই কুৱেশ্যনটো পঢ়ি থাকোঁতে বেলেগ এটা কুৱেশ্যনত ধ্যান গুচি যায় তোমাৰ এইটোও নোৱাৰোঁচোন এতিয়া ডাবল মাইণ্ড হৈ যায় মাইণ্ডটো স্প্লিট হৈ যায় মাইণ্ডটো স্প্লিট নকৰিবা যেতিয়া কুৱেশ্যন নম্বৰ 1 ডেট মিনছ কুৱেশ্যন নম্বৰ 1 কুৱেশ্যন নম্বৰ 2, 3 নাই তেতিয়া মানে ষ্টে পুট ইন দ্য কুৱেশ্যন ষ্টে ইন দেট মুমেণ্ট এতিয়া ক্লাছ কৰি আছা এতিয়া ক্লাছতে ফ'কাছ কৰা মানে সেইটো কি কয় বিং মাইণ্ডফুল বুলি কয় গম পাইছা নাই তো বি ভেৰি মাইণ্ডফুল ইন দ্য এক্সামিনেশ্যন এইটো হ'ব নালাগে যে এক্সাম হলত বহি আছা মূৰত গান এটা বাজি আছে এক্সাম হলত বহি আছা বেলেগ এটা চিন্তা কৰি আছা CSATত কি হ'ব এইটোৱে মই নাই পৰা CSATত কি কৰিম মই সেইবিলাক নহয় গম পাইছা যেতিয়া GS1 অনলি GS1 ফাইন মেনেজ ইয়ৰ টাইম ৱাইজলি সেইটো কাৰণে কি কৰিবা এটা টেকনিক লগাবা দেট ইজ দ্য LIC টেকনিক হোৱাট ইজ দ্য LIC টেকনিক
মানে মই ডিজাইন কৰিছোঁ টেকনিকটো, তেনেকুৱা কোনো টেকনিক নাই। অ'কে, LIC টেকনিক হৈছে চোৱা, তোমালোকে যেতিয়া গোল কৰা ন OMR শ্বীটত, বহুতে কি কৰে গম পোৱা, প্ৰথম গোটেই পেপাৰটো ছল্ভ কৰি লয়, OMR শ্বীটটো লাষ্টৰ 10 মিনিটছৰ কাৰণে ৰাখি দিয়ে। সবচে ডাঙৰ ভুল হ'ব এইটো, যদি তুমি সেইটো কাম কৰা। তোমালোকে কৰা নি কোনোবাই? নকৰিবা। যিখিনি বস্তু তোমালোকৰ জানাই যে তোমালোকে আনচাৰটো চিয়'ৰ শ্বৰ্ট হয়, সেইটো ফিক্স কৰি দিয়া না, তাৰ প্ৰিমিয়ামটো দি দিয়া OMRক। OMR যে এটা কুৱেশ্যন লয় তোমাৰ পৰা, তুমি যে গোল কৰা, সেইটো কি হয়? প্ৰিমিয়ামেই হয়, গম পাইছা? তো প্ৰিমিয়াম দি থাকা না। যিটো বস্তু চিয়'ৰ হয়, চাপ'জ কুৱেশ্যন নম্বৰ 1ৰ আনচাৰটো চিয়'ৰ হয়, সেই কুৱেশ্যন নম্বৰটো তোমালোকে OMRত জাষ্ট পুট কৰি দিয়া, খতম, কাম খতম। মানে একেবাৰে কাম খতম কৰা, আকৌ পাছত গৈ পেপাৰটো ৰিপিট কৰি কুৱেশ্যন নম্বৰ 1টো আকৌ OMR উঠাব লাভ নাই। বিকজ when you are discussing question number 1, when you are attempting question number 1, তেতিয়া তোমালোকে ধ্যানটো পুৰা কুৱেশ্যন নম্বৰ 1ত থাকে, তেতিয়াই OMR উঠাই দিয়া। যদি আনচিয়'ৰ হৈ থাকে তেতিয়া তোমালোকে পাছত উঠাব পাৰা, বাট একদম চিয়'ৰ শ্বৰ্ট কুৱেশ্যনখিনি ফিক্স কৰি দিয়া, LIC প্ৰিমিয়াম দি দিয়া। attempt the question with confidence and stay focused, ফ'কাছ থাকিবা। মই যিটো ক'লোঁ, বেলেগ কুৱেশ্যনছত ধ্যান নহয়। যদি কুৱেশ্যন নম্বৰ 1, তেতিয়া কুৱেশ্যন নম্বৰ 1 অকল। অ'কে, carry all required documents and reach the center early. Don't panic নকৰিবা। ইমান দীঘলীয়া পেপাৰ, একোৱে মই পঢ়া নাই, গোটেইখিনি ঘূৰাই চালা, কি কৰি দিলোঁ, নাই, সেইবিলাক একো নাই, চব পাৰিম মই। আৰু এটা বস্তু চোৱা, এইবাৰৰ প্ৰিলিমছৰ কাৰণে কৈছোঁ, ইউ হেভ টু এটেম্প্ট 90+, ছেফ থাকিব হ'লে 90+ এটেম্প্ট কৰিবই লাগিব, ছেফ থাকিবলৈ এইবাৰৰ প্ৰিলিমছৰ কাৰণে। চিন্স পোষ্ট কেইটা আছে, only 78 posts. অ'কে, ডোণ্ট স্পেণ্ড টু মাছ টাইম অন এ ছিংগল কুৱেশ্যন। মই হয় কৈছোঁ, মই এটা কুৱেশ্যনত প্ৰপাৰলি ধ্যান দিবা, বাট যদি একেবাৰে নোলায় আনচাৰটো, তাতে ৰৈ নাথাকিবা। যদি এনেকুৱা টপিক পাই গ'লা যিটো পঢ়াও নাই কেতিয়াও, যিটো এলিমিনেটো নহয় কেতিয়াও, তো তাতে থাকি নাযাবা, সেইটো কুৱেশ্যনটো এৰি দিবা। কেতিয়াবা এনেকুৱাও হয় এক্সামত, বিকজ মই নিজে এক্সাম দি থাকৰ কাৰণে জানো, কিছুমান কুৱেশ্যনছৰ আনচাৰ কি হয় গম পোৱা নে? তুমি এট দিছ মুমেণ্ট নাপাব পাৰা, কিন্তু অলপ পিছত যদি আকৌ ঘূৰাই চোৱা পাই যাব পাৰা, হয়নে নহয়? য়েছ, সেইটো হয়। সেইটো কাৰণে যদি এটা কুৱেশ্যনৰ আনচাৰ নোপোৱা, তেতিয়া কি কৰিবা, সেই কুৱেশ্যনটো স্কিপ কৰি বেলেগ কুৱেশ্যনলৈ গুচি যাবা। ফাইন। নেক্সট, ডোণ্ট গেছ ব্লাইণ্ডলি when negative marking is involved. ব্লাইণ্ড গেছ নকৰিবা, অলপ স্মাৰ্ট গেছ লগাবা। যেনেকৈ মই কৈছোঁ এক্সাম্পল ন, যে অসমৰ কোনটো জেগাত কফি হয়, যদি কফি ৱেষ্ট ইণ্ডিয়া কি কয় চাউথ ইণ্ডিয়াত হয়, চাউথ ইণ্ডিয়া প্লেটো ৰিজনৰ পাৰ্ট হয়, তো প্লেটো ৰিজনৰ পাৰ্ট অসমত কোনখন আছে, কাৰ্বি প্লেটো, তো কাৰ্বি আংলং ৰিজনতে কফি হ'ব। সেইটো স্মাৰ্ট গেছ, জিঅ'গ্ৰাফী ইউজ কৰি আমি গেছ কৰিছোঁ, তেনেকুৱা ধৰণৰ। ডোণ্ট ডিছকাছ আনচাৰ্ছ উইথ আদাৰ্ছ ডিউৰিং এক্সামিনেশ্যন, এইটোতো বহুত কমন বস্তু হয়। ইয়াৰ লগে আৰু এটা বস্তু কম, মই GS1 শেষ হোৱাৰ পাছত GS1 ডিছকাশ্যন নকৰিবা, CSAT ফ'কাছ কৰিবা। দুইখন এক্সাম শেষ হোৱাৰ পাছত, দুটা এক্সাম শেষ হোৱাৰ পিছত ৰাতি যেতিয়া ঘৰলৈ যাবা, তাৰ পাছত গৈ তোমালোকে দুইখন পেপাৰ ডিছকাছ কৰিবা। ডেটছ ইট, ইমানখিনি আছিল ইনষ্ট্ৰাকশ্যন। বাকী ফ্ৰম অল দ্য ফেকাল্টিজ এণ্ড দ্য টিম মেম্বাৰ্ছ অফ ইম্পেক্ট কেৰিয়াৰ টিউটৰিয়েলছ, উই উইশ এভৰিৱান বেষ্ট অফ লাক for your upcoming APSC Prelims examination. Okay, I hope ebar upcoming Prelims examination tumalokor bhal hok, you guys do your best this year, you guys achieve the success that you wish for, and jikhine dreams hoy jate tumalokor ebar fulfill hok. Thik ase, I hope aru eta bostu hope koru je এই এণ্টায়াৰ ৰিভাইণ্ড ছিৰিজ যিখিনি মই কৰালোঁ, সেই ৰিভাইণ্ড ছিৰিজ তোমালোকৰ আপকামিং এক্সামছৰ কাৰণে হেল্প কৰিব। অ'কে, 1 উইক আছে, গোটেইখিনি ভিডিঅ'ছ লাষ্ট ইয়েৰ জুনৰ পৰা এইবছৰ জুনলৈকে এভেইলেবল আছে ইউটিউবত, ৰিভাইণ্ড ছিৰিজ কাৰেণ্ট এফেয়াৰ্ছৰ, যিটো প্ৰমিছ কৰিছিলোঁ ডেলিভাৰ কৰিলোঁ। সেইটো কাৰণে ৰিভিজন কৰিবা এই ভিডিঅ'ছখিনিৰ পৰা এসপ্তাহৰ ভিতৰত, আৰু ৱাৰিয়াৰ মক টেষ্ট ছিৰিজটো এতিয়াও পাৰচেজ কৰিব পাৰা, 999 হৈ আছে। ঠিক আছে, চ' চি ইউ গাইজ আফটাৰ the APSC Prelims, that is after 5 July. Okay, and that's all for today, that's all for this year's Rewind series. ঠিক আছে, Rewind series ক্ষেত্ৰত ক'বলৈ গ'লে see you next year, বাকি সাবজেক্টছৰ কথা ক'বলৈ গ'লে see you after the 5th of July. ঠিক আছে, thank you, bye bye, see you.